তেন্তে আজিৰ পৰা নতুন চেপ্টাৰ এটা ষ্টাৰ্ট কৰিম, লিনিয়াৰ ইনইকুৱেলিটিজ। হেডিং দি লোৱা, আগৰ চেপ্টাৰটো সকলোৱে বুজি পালা বুলি ভাবিছোঁ। ভাল চেপ্টাৰটো পঢ়ি ভাল পাবা, ইম্পৰ্টেণ্ট চেপ্টাৰ। এনেই মই অৰ্থকেইটা কৈ দিছোঁ, বুজাওঁতেতো ধুনীয়াকৈ বুজাম বাৰু। লিনিয়াৰ মানে হৈছে ৰৈখিক। আমি যে টেনলৈকে ৰৈখিক শব্দটো পাইছিলোঁ, ৰৈখিকৰ ইংলিছ নামটো হৈছে লিনিয়াৰ। আৰু ইনইকুৱেলিটি মানে হৈছে অসমাপিকা। মই অসমীয়া নামটো কৈছোঁ আৰু, অসমাপিকা। মানে তেন্তে এই লেচনটো অসমীয়া নামটো হ'ব ৰৈখিক অসমাপিকা। এতিয়া ৰৈখিক সমীকৰণৰ বিষয়ে আমি পঢ়ি আহিছোঁ, সমীকৰণ। এতিয়া ইনইকুৱেলিটি পঢ়াৰ আগতে আমি সমীকৰণ মানে কি বস্তু টেনৰ লেভেলত শিকিছিলোঁ, নিলিখিবা হা, মই য'ৰ পৰা লিখিব ক'ম তাৰ পৰা লিখিবা। ইকুৱেশ্যন, যাক ইংলিছত ইকুৱেশ্যন বুলি কয়। আৰু ইকুৱেশ্যন মানে হৈছে সমীকৰণ, আৰু তাৰ মিনিংটো হৈছে সমতা। মানে যিবোৰ মেথমেটিকেল ষ্টেটমেণ্টত সমান চিন থাকে সেইবোৰ হ'ল ইকুৱেশ্যন। তেন্তে ইয়াত আমি পঢ়িম লিনিয়াৰ ইনইকুৱেলিটিজ। বেছিকেলি ইয়াক কিছুমান কিতাপত ইনইকুৱেশ্যন বুলিও লিখা থাকে। ইনইকুৱেলিটিজটো কিছুমান কিতাপত কি বুলি লিখা থাকে, ইনইকুৱেশ্যন। মেছেজত বেছি হেৰি নকৰিবা হা, বুজাই থাকোঁতে হেৰি নকৰিবা। মই আজিকালি মেছেজ নাচাওঁ ইমান, বুজাই থাকোঁতে মেছেজত লিখা মেলি থাকিবা আকৌ। টেনৰ লেভেললৈকে আমি ইকুৱেশ্যনৰ বিষয়ে শিকিলোঁ। ইকুৱেশ্যন মানে সমীকৰণৰ বিষয়ে শিকিলোঁ, মানে যিবোৰ মেথমেটিকেল ষ্টেটমেণ্টত সমান চিন থাকে। এতিয়া আমি শিকিম ইনইকুৱেলিটিজ। ইনইকুৱেলিটিজ মানে তাক তুমি ইনইকুৱেশ্যন বুলিও ক'ব পাৰা, মানে যিবোৰ ইকুৱেশ্যন নহয়, মানে য'ত সমান চিন নাথাকে। সমান চিন নাথাকে তেন্তে বেলেগ মেথমেটিকেল চিন থাকিব লাগিব, আৰু সেই চিনবোৰ বিষয়ে শিকিম বাৰু। আৰু সেই চিনবোৰ তোমালোকে সৰু পৰা পাইছাও বাৰু। এতিয়া বেছিকেলি ইকুৱেশ্যন, ইনইকুৱেশ্যন পঢ়াৰ আগতে আমি জানিব লাগিব ইকুৱেশ্যন মানে কি। ইকুৱেশ্যন মানে এনেকুৱা এটা ষ্টেটমেণ্ট য'ত লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইড দুটা থাকিব, অবভিয়াছ কথা, আৰু সিহঁতৰ মাজত সমান চিন থাকিব। আৰু যদি সমান চিন থাকে তাক ইকুৱেশ্যন বুলি কয়, আৰু যদি সমান চিন নাথাকে, সমান চিনৰ বাহিৰে বেলেগ চিন থাকে, তেতিয়াকে ইনইকুৱেশ্যন বুলি কয়। ইনইকুৱেশ্যন আৰু ইনইকুৱেশ্যনৰ বেলেগ এটা টাৰ্ম আছে, বা বেলেগকৈ ক'ব গ'লে ইনইকুৱেলিটিজ। মিনিংটো একেধৰণৰ, ঠিক আছে। ইনইকুৱেশ্যন, ইনইকুৱেলিটিজ একেধৰণৰ, মানে যিবোৰ ইকুৱেশ্যন নহয়। ইকুৱেশ্যন হ'ব হ'লে আমি যদি একদম চিম্পুল ক'বলৈ যাওঁ, সমান চিন থাকিব লাগিব, মানে সমতা এক্সিষ্ট কৰিব লাগিব। লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইডৰ মাজত সমতা এক্সিষ্ট কৰিব লাগিব, হয়। এতিয়া ইনইকুৱেলিটিজ পঢ়াৰ আগতে আমি কেইটামান চিন জানিব লাগিব। প্ৰথম চিনডাল হৈছে এইডাল। এই চিনডালক কি বুলি পঢ়ায় কোনোবাই জানানে? এইডালক পঢ়ায় লেছ দেন। এই চিনডালক পঢ়ায় লেছ দেন। মানে ধৰি লোৱা ক'ৰবাত লিখা আছে এক্স, এনেকৈ দিয়া আছে। এতিয়া আমি কেনেকৈ পঢ়িম এইটো? একদম বেছিকৰ পৰা গৈছোঁ, তোমালোকে জনাসকলে ইমান হেৰি নহ'বা, একদম বেছিকৰ পৰা গৈছোঁ, একদম ষ্টেণ্ডাৰ্ড পামগৈ তোমালোকক। কাৰণ একদম কিছুমানে এডভান্স নাছিলে নহয়, নাইনৰ এডভান্স থকাসকলে পাইছে এইবোৰ, নাইন টেনত এডভান্স নথকাসকলেও যাতে অকণমান জানক, সেইকাৰণে একদম বেছিকৰ পৰা গৈছোঁ। এই চিন্তালক কয় লেছ দেন। আৰু যদি এনেকৈ লিখা থাকে, ইয়াক আমি কেনেকৈ পঢ়িম? এক্স লেছ দেন টু, এক্স লেছ দেন টু। সেইটো মেথমেটিকেলি পঢ়িলোঁ, তাৰ মিনিংটো কি? এক্সটো দুইতকৈ সৰু। এক্সটো কি? দুইতকৈ সৰু, মানে বেছিকেলি তেন্তে এই চিনডাল যি মুখটো যিফালে মেলি থাকিব সেইফালে ডাঙৰ বস্তুটো থাকিব, আৰু মুখটো যিফালে মানে বন্ধ হ'ব সেইফালে সৰু চিন, সৰু বস্তুটো থাকিব। এইডাল হ'ল তেন্তে লেছ দেন, আৰু এইডাল চিন হ'ল গ্ৰেটাৰ দেন। যিসকলে লিখিম বুলি ভাবিছা, যিসকলে এইবোৰ নতুনকৈ পাইছোঁ বুলি ভাবিছা, লিখি যাবা। আৰু যিসকলে লিখিম বুলি নাভাবা, জানাই অলৰেডি, নিলিখিলে হ'ব। ধৰি লওক ইয়াতে যদি এনেকৈ থাকে, এইটোক আমি পঢ়িম কেনেকৈ? এক্স গ্ৰেটাৰ দেন টু, এক্স ইজ গ্ৰেটাৰ দেন টু, বা এক্স গ্ৰেটাৰ দেন টু। তুমি যিটো কোৱা দুইটাই শুদ্ধ, এক্স গ্ৰেটাৰ দেন টু ক'লেও শুদ্ধ, বা এক্স ইজ গ্ৰেটাৰ দেন টু বুলি ক'লেও শুদ্ধ। যদি এনেকৈ থাকে, এইটোক কয় লেছ দেন অ'ৰ ইকুৱেল। এইটোক কয় লেছ দেন, হয়তো লেছ দেনো হ'ব পাৰে, সৰুও হ'ব পাৰে, অ'ৰ ইকুৱেলো হ'ব পাৰে, ঠিক আছে। ইয়াক বহুতে এনেকৈ লিখে, এনেকৈ দি এনেকৈ লিখে, এইটো এনেকৈ ভুল। চিনডাল এনেকৈ দি ইয়াত দিয়ে, ঠিক আছে। লিখা মানে চিনডাল লেছ দেন ইকুৱেল, চিনডাল লিখা মিনিংটো এনেকৈ নহয়, বহুতে এনেকৈ লিখে, ইয়াত দি পেলাই এনেকৈ দিয়ে, এইটো হৈছে লেছ দেন ইকুৱেল। একো নাই বাৰু, সেইবোৰ নাচায় বাৰু, এনেই কথাটো কৈ দিছোঁ, মোৰ মনত পৰিলে যিহেতু। অঁ কি ক'লা?
ভুল নহয় নেচাই বাৰু, মই সেইটোকে কৈছোঁ। কিতাপত লিখো মানে আগলৈকে লিখো, অঁ অঁ মানে নেচাই বাৰু, কিতাপতো তেনেকৈ দিয়া আছে, কিন্তু টাইপিংটো কৰিব নোৱাৰি যে চবতে তেনেকৈ দিয়া আছে। কিন্তু কিছুমান কিতাপত তেনেকৈ দিয়া নাথাকে, তোমালোকৰ কিতাপত এনেকৈ দিয়া আছে বাৰু, কিছুমান কিতাপত সেইবোৰ মানে নেচাই বাৰু, হ'লেও মই এনেই কৈছোঁ আৰু, সেইবোৰ একে কথা, মিনিংটো একেটাই আৰু, লেছ দেন অ'ৰ ইকুৱেল। আৰু এনেকৈ যদি থাকে এইটোক কয় গ্ৰেটাৰ দেন অ'ৰ ইকুৱেল, গ্ৰেটাৰ দেন অ'ৰ ইকুৱেল, মানে ক'ৰবাত যদি এনেকৈ লিখা থাকে এক্স লেছ দেন ইকুৱেল টু টু, পঢ়িম কেনেকৈ, এক্স ইজ লেছ দেন ইকুৱেল টু টু অৰ এক্স লেছ দেন টু, যেনেকৈ কোৱা, মানে এক্সৰ এনেকুৱা ভেলু যিবোৰ ভেলু দুইতকৈ সৰু বা দুই সমান, ইয়াৰ মিনিংটো কি, এক্সটো দুইতকৈ সৰু, ইয়াৰ মিনিংটো হৈছে এক্সটো দুইতকৈ ডাঙৰ, ইয়াৰ মিনিংটো হৈছে এক্সটো দুইতকৈ সৰু বা সমান, আৰু গ্ৰেটাৰ দেন চিনডাল থাকিলে কি হ'ব, ইয়াৰ মিনিংটো হৈছে এক্সটো দুইতকৈ ডাঙৰ বা সমান। ঠিক আছে, এই চিনকেইডাল সকলোৱে চিনি পালা, এই চিনকেইডাল ৰিলেটেড কাৰোবাৰ কনফিউজন আছে নেকি, এই চিনকেইডাল ৰিলেটেড, এই চিনকেইডালে গোটেই লেচনটো আৰু মানে আগবঢ়াই নিব, বাকী অন্য একো নাই লেচনটো। ঠিক আছে, তেন্তে যিবোৰ এক্সপ্ৰেশ্যনত এই চিনকেইডাল থাকিব, সমান চিনডাল থাকিলে কি বুলি ক'ব, ইকুৱেশ্যন বুলি ক'ব, সমান চিনডাল থাকিলে ইকুৱেশ্যন বুলি ক'ব, আৰু যদি সমান চিনডাল নাথাকি এইকেইডালৰ চাৰিডালৰ ভিতৰত যদি যিকোনো এডাল থাকে, যিকোনো এডালে থাকিব দেই একে সময়ত, গোটেইকেইডাল যে চাৰিডাল থাকিব কোনো কথা নাই, যিকোনো এডাল থাকিব তাকে ইনইকুৱেশ্যন বুলি ক'ব, অন্য একো নাই, বা ইনইকুৱেলিটিজ বুলি ক'ব। যদিহে এটা এক্সপ্ৰেশ্যনত মাজত সমান চিন থাকে তেতিয়া তাক ইকুৱেশ্যন বুলি ক'ব, সাধাৰণ ভাষাত যদি কওঁ মই, যাৰ বিষয়ে আমি নপঢ়োঁ, টেনতো পঢ়িলোঁ, আমি এতিয়া নপঢ়োঁ। আৰু যদি সমান চিন নাথাকে এইডাল বা এইডাল বা এইডাল বা এইডাল, এই চাৰিডালৰ ভিতৰত যিকোনো এডাল থাকে তাক ক'ব ইনইকুৱেশ্যন, ডেট মিনছ ইনইকুৱেলিটিজ। ফটাফট এইকেইটা লিখা যদি লিখা, নিলিখা যদিও কোনো কথা নাই। নেক্সট লিখা ইনইকুৱেলিটিজ, ইনইকুৱেলিটিজ লিখিম, এনেই ওপৰকেইটা লিখাইছো লিখিলো, ইনইকুৱেশ্যন কোনোবাই পাইছিলে আছিল নিলিখিলেও হ'ব, মই সেইটো কৈছোঁ, ইয়াৰ খালী ইনইকুৱেলিটিৰ পৰা ইয়াৰ পৰা লিখিবা, অসমীয়াত কি বুলি কয়, অসমাপিকা বা অসমীকৰণ। ষ্টেটমেণ্টছ, ষ্টেটমেণ্টছ ইনভলভিং, এইবোৰ পৰীক্ষাত ডেফিনেশ্যন শুনি লিখিব নাহে, কনফিউজ নহ'বা, মই জাষ্ট পাছত যে ৰিভিজন কৰিব সময়ত সুবিধা হয় সেইকাৰণে লিখিছোঁ। ষ্টেটমেণ্টছ ইনভলভিং এ চাইন এ ডাল মানে লেছ দেন অৰ এ ডাল গ্ৰেটাৰ দেন বা এ ডাল লেছ দেন ইকুৱেল টু অৰ এ ডাল গ্ৰেটাৰ দেন চৰি এ ডাল লেছ দেন ইকুৱেল টু এ ডাল গ্ৰেটাৰ দেন ইকুৱেল টু, ঠিকে কৈছোঁ। ষ্টেটমেণ্টছ ইনভলভিং এ চাইন আমুক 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 আৰ নোন এজ, আৰ নোন এজ ইনইকুৱেলিটিজ, আৰ নোন এজ ইনইকুৱেলিটিজ। এনেকুৱা এটা ষ্টেটমেণ্ট য'ত এইকেইডাল চাইনৰ ভিতৰত কোনোবা এডাল থাকিব সেইবোৰকে ইনইকুৱেলিটিজ বুলি কয় বা ইনইকুৱেশ্যন বুলি কয়। ষ্টেটমেণ্ট মানে আকৌ ষ্টেটমেণ্ট মানে ধৰি লোৱা এক্স এক্সাম্পল, এক্সাম্পল হিচাপে তলত লিখিবা তোমালোকে, ধৰি লোৱা এক্স প্লাছ টু লেছ দেন জিৰ', যদিহে এইটো ইয়াৰ মাজত সমান চিন থাকিলেহেঁতেন তেতিয়া আমি এইটোক ইকুৱেশ্যন বুলি ক'লোহেঁতেন, যিহেতু ইয়াত আমি যদি ইয়াৰ চাৰিডালৰ ভিতৰত যিকোনো এডাল চিন দি দিওঁ তেতিয়া ইনইকুৱেলিটিজ বুলি ক'ব বা ইনইকুৱেশ্যন বুলি ক'ব, বা এইটো হ'ব পাৰে এক্সাম্পল, বা তুমি এক্সাম্পল দিলে এক্স গ্ৰেটাৰ দেন টু এইটো হ'ব পাৰে, ধৰি লোৱা তুমি এক্সাম্পল দিলে এইটো হ'ব পাৰে ৱাই প্লাছ থ্ৰী গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ', ধৰি লোৱা এইটো হ'ব পাৰে, মানে চলকটো মানে যিটো ভেৰিয়েবল এক্স নাথাকি ৱাইও থাকিব পাৰে, কোনো মেটাৰ নকৰে, যিকোনো এটা ভেৰিয়েবল থাকিব পাৰে, যেনেকৈ ইকুৱেশ্যনটো তুমি ধৰি লোৱা এক্স প্লাছ টু ইকুৱেল টু জিৰ' লিখা বা ৱাই প্লাছ টু ইকুৱেল টু জিৰ' লিখা একে কথা, ঠিক ঠিক তেনেকৈ ইনইকুৱেলিটিটোও একেই, ভেৰিয়েবলটো তুমি কি ইউজ কৰিছা সেইটো মেটাৰ নকৰে। ঠিক তেনেকৈ ইয়াত এটা ইনইকুৱেলিটিজ এইটো হ'ব হা, এক্স স্কুৱাৰ মাইনাছ থ্ৰী গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' এইটো হ'ব, বা ৱাই স্কু ৱাই কিউব মাইনাছ থ্ৰী লেছ দেন ইকুৱেল টু জিৰ' এইবোৰ ইনইকুৱেলিটিজ হয়, কিন্তু এইবোৰৰ বিষয়ে আমি এইটো লেচনত নপঢ়োঁ। তাৰ মেইন কাৰণটো কি, লেচনটো বিগিনিঙতে এটা শব্দ লগাইছে লিনিয়াৰ,
লিনিয়াৰ কোনবোৰ কয় যিবোৰ ভেৰিয়েবলৰ ওপৰত পাৱাৰ ওৱান থাকে, এইবোৰ কোৱাড্ৰেটিক হয়। টেনৰ লেভেলত শিকি আহিছে ন, এইবোৰ কোৱাড্ৰেটিক হয়। লিনিয়াৰ জানা ন, যাৰ ওপৰত পাৱাৰ এক থাকে, হায়েষ্ট পাৱাৰ এক থাকে। ধৰি লোৱা এক্স প্লাছ টু, ইয়াত এক্সৰ পাৱাৰ কিমান আছে, এক আছে হায়েষ্ট। ধৰি লোৱা ৱাই প্লাছ থ্ৰী, তেন্তে এই এনেকুৱা ধৰণৰ ইকুৱেশ্যন ইনইকুৱেলিটিৰ বিষয়ে আমি এইটো লেচনত পঢ়িম, বা এনেকুৱা ধৰণৰ ইনইকুৱেলিটিৰ বিষয়ে পঢ়িম। কিন্তু ৱাই স্কুৱাৰ প্লাছ থ্ৰী এইটো এটা ইনইকুৱেলিটিয়ে হয় যদি মই এনেকৈ লিখোঁ, কিন্তু এইটো বিষয়ে আমি এইটো লেচনত নপঢ়োঁ, কাৰণ এইটো লিনিয়াৰ নহয়, ঠিক আছে? সেইকাৰণে লেচনটোৰ নাম লিনিয়াৰ ইনইকুৱেলিটিজ। আমি এনেকুৱাবোৰ ইনইকুৱেলিটিৰ কথা পঢ়িব লাগে যিবোৰ লিনিয়াৰ হ'ব, সেইকাৰণে এক্সাম্পলতো লিনিয়াৰকেইটাই লিখি থোৱা। কিন্তু ইয়াত কোৱাড্ৰেটিকত লিখিলেও কোনো ভুল নহয়, কিন্তু আমি লেচনটোত যিহেতু লিনিয়াৰ ইনইকুৱেলিটি পঢ়িম, সেইকাৰণে এক্সাম্পল এইকেইটাই লিখি থোৱা। হ'ল, এইডোখৰলৈ লিখা হ'ল। হ'ল ছাৰ। হ'ল ছাৰ। এইটো নিলিখিবা, মই যেতিয়া লিখিব ক'ম তেতিয়া লিখিবা। লিনিয়াৰ ইকুৱেশ্যন ইন, নিলিখিবা এতিয়া নিলিখিবা, ইন ওৱান ভেৰিয়েবল। যদিহে মই তোমালোকক কওঁ এটা ইকুৱেশ্যনৰ মানে উদাহৰণ দিয়া যিটো লিনিয়াৰ ইকুৱেশ্যন হ'ব আৰু তাত এটাই চলক থাকিব, মানে অসমীয়াত ক'ব গ'লে এটা চলকযুক্ত ৰৈখিক সমীকৰণ এটাৰ উদাহৰণ দিয়া, বা আদৰ্শ ৰূপটো। আদৰ্শ ৰূপটো কি আছিলে, এটা চলকযুক্ত ৰৈখিক সমীকৰণৰ আদৰ্শ ৰূপ কাৰোবাৰ মনত আছেনে? এটা চলকযুক্ত মানে চলক এক্স থাকিলে এক্সে থাকিব, ৱাই থাকিলে ৱাই থাকিব, ৰৈখিক সমীকৰণ হ'ব লাগিব, ওপৰ মেক্সিমাম পাৱাৰ এক হ'ব লাগিব, আৰু তাৰ আদৰ্শ ৰূপটো কি আছিলে, দ্বিঘাতৰ কাৰণে মই কৈ দিছোঁ, দ্বিঘাতৰ সমীকৰণৰ আদৰ্শ ৰূপটো আছিলে এক্স স্কুৱাৰ এ এক্স স্কুৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ'। এইটো দ্বিঘাত কোৱাড্ৰেটিকৰ কাৰণে এইটো আছিলে, মোক ৰৈখিকৰ কাৰণে কৈ দিয়াচোন কাৰ মনত আছে, এ এক্স প্লাছ বি ইকুৱেল টু জিৰ'। এইটো হ'ল এটা লিনিয়াৰ ইকুৱেশ্যন ইন ওৱান ভেৰিয়েবল, এটা লিনিয়াৰ ইকুৱেশ্যন ইন ওৱান ভেৰিয়েবলৰ আইডিয়েল ফৰ্ম, এ এক্স প্লাছ বি ইকুৱেল টু জিৰ'। এক্সাম্পল হিচাপে ক'ব গ'লে এইখিনি নোট নকৰিবা, টুৱাইচ এক্স প্লাছ থ্ৰী ইকুৱেল টু জিৰ'। ইয়াক কেলৈ লিনিয়াৰ ইকুৱেশ্যন বুলি কয়, কেলৈ ইয়াক এল ই বুলি কয়, মানে লিনিয়াৰ ইকুৱেশ্যন বুলি কয়, কাৰণ প্ৰথম কথা লিনিয়াৰ ইকুৱেশ্যন ইন ওৱান ভেৰিয়েবল, প্ৰথম কথা ইয়াত ভেৰিয়েবল এটা আছে, আৰু ভেৰিয়েবলৰ ওপৰত হায়েষ্ট পাৱাৰ কিমান আছে চোৱা, একো নালিখা, একো নালিখা মানে এক লিখা আছে, ডেট মিনছ এক আছে মানে লিনিয়াৰ। মই এইখিনি অলপ স্পীড গৈছোঁ কাৰণ এইখিনি জনা বস্তু হয়, সেইকাৰণে স্পীড গৈছোঁ। ধৰি লোৱা তোমালোকে ভেৰিয়েবল বেলেগ এটা ল'লেও হ'ব, থ্ৰী ৱাই প্লাছ ফাইভ ইকুৱেল টু জিৰ', এইটো এটা লিনিয়াৰ ইকুৱেশ্যনে হ'ব। ইয়াত এ ভেলু হৈছে থ্ৰী আৰু বি ভেলু হৈছে ফাইভ, মানে এই ফৰ্মটোত থাকিলে হ'ল, খালি এক্সে থাকিব লাগিব বুলি কথা নাই, কিন্তু এটা ভেৰিয়েবল থাকিব লাগিব, এক্স থাকিলে এক্স থাকিব লাগিব, ৱাই থাকিলে ৱাই থাকিব লাগিব। ইয়াত এ বি চিবোৰ ভেৰিয়েবল নহয়, এইবোৰ সংখ্যা হয়, সংখ্যাক বুজাবলৈ এ বি চিবোৰ মানে ৰিপ্ৰেজেণ্ট কৰিছে, মানে এইটো হৈছে এক্সৰ ধ্ৰুৱক, ধ্ৰুৱক নহয় সহক, চৰি, বিটো হৈছে কি কয় ধ্ৰুৱক। তেন্তে এইটো তেন্তে ইকুৱেশ্যনৰ, লিনিয়াৰ ইকুৱেশ্যনৰ আইডিয়েল ফৰ্ম। যদি আমি লিনিয়াৰ ইনইকুৱেশ্যনৰ কথা কওঁ, আমি যদি কি কওঁ লিনিয়াৰ ইনইকুৱেশ্যন, কাৰণ আমি ইকুৱেশ্যন নিশিকোঁ, ইকুৱেশ্যন শিকিলোঁ এতিয়া নল লেভেলত, লিনিয়াৰ ইনইকুৱেশ্যনৰ কথা কওঁ, তেন্তে তাৰ ফৰ্মটো কেনেকুৱা টাইপৰ হ'ব, তাৰ ফৰ্মটো এনেকুৱা টাইপৰ হ'ব, এ এক্স প্লাছ বি, কিন্তু মাজত সমান চিন নাথাকে, মাজত সমান চিন থাকিলে সেইটো ইকুৱেশ্যন হ'ব, মাজত তেন্তে কি থাকিব, হয়তো এইডাল থাকিব, নহয়তো এইডাল থাকিব, নহয়তো এইডাল থাকিব, নহয়তো এইডাল থাকিব। তেন্তে আমি এটা লিনিয়াৰ ইনইকুৱেশ্যন ইন ওৱান ভেৰিয়েবলক এই চাৰিটাৰ ভিতৰত যিকোনো এটা হ'ব পাৰে, হয়তো এইটো হ'ব পাৰে, এইডাল মানে লেছ দেন থাকিলে এইটো হ'ব, গ্ৰেটাৰ দেন থাকিলে চিন থাকিলে এইটো হ'ব, নহ'লে এইটো হ'ব, নহ'লে এইটো হ'ব। তেন্তে লিনিয়াৰ ইনইকুৱেশ্যন ইন ওৱান ভেৰিয়েবলৰ তেন্তে আইডিয়েল ফৰ্ম বুলি ক'লে এনেকৈ মনত ৰাখিব পাৰা, এইকেইটাই এইকেইটাই, খালি চিনডালৰ ওপৰত ডিপেণ্ড কৰিব আৰু ইকুৱেশ্যনটো কেনেকুৱা টাইপৰ হৈছে, কিন্তু বেছিক বস্তুখিনি এইখিনিয়ে থাকিব, এ এক্স প্লাছ বি, ঠিক আছে, লেছ দেন জিৰ' এইটো এটা লিনিয়াৰ ইনইকুৱেশ্যন হয় ইন ওৱান ভেৰিয়েবল, গ্ৰেটাৰ দেন জিৰ' এইটো এটা লিনিয়াৰ ইকুৱেশ্যন ইনইকুৱেশ্যন ইন ওৱান ভেৰিয়েবল হয়, এইটো হয় এইটো হয়, ঠিক আছে, লিখি ল'ব পাৰে, এইখিনি লিখি ল'ব পাৰে, লিনিয়াৰ ইনইকুৱেশ্যন ইন ওৱান ভেৰিয়েবল আইডিয়েল ফৰ্মখিনি এনেকুৱা। হ'ল নাই দেখালৈকে? বহুত সোনকালে লাভ আহে ৰাজমণি, ৰাজমণি ইমান সোনকাল যে আজি, ঐ ৰাজমণি ডি টি পি মাৰি আছিলে, ডি টি পি মাৰি আছিলে, তাই ক্লাছ পাহৰিলা,
লিখা। নহয় এই কলেজৰ পৰা দিছে কাই অঁ অঁ মানে কাইলৈ পৰা কলেজ সোনকাল বহিব, আঠটা মানৰ পৰা বহিব যে অঁ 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 ৰাতিপুৱা সময় নাপাব। বেছ দেৰি নাই হোৱা, কাইলে বন্ধ নহয় নি? কলেজ বন্ধ, কাইলে বন্ধ। অসম দিৱস চাগে কাইলে, আমাৰ নাই দিয়া, আমাৰ নাই দিয়া। কি দিব কাইলে? লাচিত দিব, লাচিত দিব, লাচিত দিবস অসম দিৱস নিব। নহয় নহয়, হয় চাগে অঁ, চৰি চৰি চৰি, চোকা দিব অসম দিৱস, চৰি চৰি। সেইটো 2 ডিচেম্বৰত হয় ন? হয়নে 2 ডিচেম্বৰ নে অসম দিৱস? অসম দিৱসটো 2 ডিচেম্বৰত হয়নে? হয় হয় লাগে আৰু। নাই আমি বহুত আগতে পঢ়া ন, পাহৰিলোঁ। এইকেইটা লিখি লোৱা। আমাৰ কলেজৰ ছেকেণ্ড ইয়াৰ দেওবাৰে বহে কলেজ। বাহ, জুই মোৰ নাম লগালে ভগৱানে জানে। ঠিকে আছে দিয়া, ভালে হ'ব। কৃষ্ণ পঢ়াইছে, ভালে ভালে হ'ব লাগে, মানে পঢ়ালে ভাল হ'ব। আঠটাৰ পৰা 3:30লৈকে খৰচ নহয়। দে লিখা। ৰাজমণি বেছি একো নাজানো, যিবোৰ মানে আমি 10 লেভেলত ইকুৱেশ্যন শিকিছোঁ, ধৰি লওক 2x + 3 = 0, এইটো এটা ইকুৱেশ্যন হয়, কাৰণ মাজত সমান চিন আছে। এই সমান চিনডাল নাথাকি যদি এনেকুৱা চিন থাকে, এডাল লেছ দেন, বা এনেকুৱা চিন থাকে, এডাল গ্ৰেটাৰ দেন, বা এনেকুৱা চিন থাকে, বা এনেকুৱা চিন থাকে, তেতিয়া ইনইকুৱেশ্যন বুলি ক'ব, বা ইনইকুৱেলিটি বুলি ক'ব। মানে বেচিকেলি লিনিয়াৰ ইনইকুৱেলিটিজ ইন ওৱান ভেৰিয়েবলত এইকেইটা ফৰ্মো হ'ব পাৰে। আৰু মেক্সিমাম অঁ সেইটোৱে এখন গ'লোঁ, স্ক্ৰীনশ্বট এটা লৈ ল'ব লাগিল। আৰু লিনিয়াৰ ইনইকুৱেলিটিজ চেপ্টাৰ নম্বৰ 6, আৰু আমি গোটেই হোল চেপ্টাৰটোত এনেকুৱা ধৰণৰ ইকুৱেশ্যনবোৰ বেছিকৈ আলোচনা কৰিম, এনেকুৱা ধৰণৰ য'ত এটা ভেৰিয়েবল থাকিব আৰু লিনিয়াৰ ইকুৱেশ্যন হ'ব। বেছিকেলি লিনিয়াৰ পঢ়িম আৰু গোটেই লেচনটোত, ক'তো স্কুৱাৰ টাৰ্ম নাহে বা কিউব টাৰ্ম নাহে, মেক্সিমাম মানে স্কুৱাৰ টাৰ্মে মানে ওৱান ওৱানে আহিব ওপৰত পাৱাৰ। হ'ল, এডোখৰলৈকে হ'ল। নেক্সট লিখাছ? মই ইয়াতে লিখিছোঁ। অ'কে, চলিউশ্যন ছেট, বেছি থিয়ৰী নাই, অলপ অলপ আছে, তাৰপিছত লেচনৰ অংকই কৰিব পাৰিম। চলিউশ্যন ছেট, চলিউশ্যন ছেট বা চলিউশ্যন অফ ইনইকুৱেশ্যন অঁ চল্ভ কৰিবলৈ থাকিব, চলিউশ্যন অফ ইনইকুৱেশ্যন। এ চলিউশ্যন অফ এন ইনইকুৱেশ্যন ইজ দ্য ভেলু, এইটো মে বি এছ হ'ব পাৰে, অফ দ্য, বা ইয়াত যিহেতু ছিংগুলতে লিখা কাৰণ আমি ওৱান ভেৰিয়েবলৈ বেছি বা আলোচনা কৰিম, এ চলিউশ্যন অফ এন ইকুৱেশ্যন ইজ দ্য ভেলু অফ দ্য ভেৰিয়েবল, অফ দ্য ভেৰিয়েবল হুইচ হুইচ মেক মেক্স ইট ইজ এ টু ষ্টেটমেণ্ট, হুইচ মেক্স ইট ইজ এ টু ষ্টেটমেণ্ট। লিখি লোৱা, মই বুজাই আছোঁ কি কৈছে মিনিংটো। এ চলিউশ্যন অফ এন ইনইকুৱেশ্যন ইজ দ্য ভেলু অফ দ্য ভেৰিয়েবল হুইচ মেক্স ইট ইজ এ টু ষ্টেটমেণ্ট। আমাক যদি 10 লেভেলত ক'লেহেঁতেন, ধৰি লওক এটা ইকুৱেশ্যন দি দিলেহেঁতেন x + 2 = 0, আমাক যদি ক'লেহেঁতেন চল্ভ কৰা ইয়াৰ চলিউশ্যন কি, তেতিয়া আমি টপৰাই ক'লোঁ যে ক'ম যে এক্সৰ জেগাত যদি আমি -2 বহাই দিওঁ তেন্তে এইটো 0 হ'ব, ডেট মিনছ এই ইকুৱেশ্যনটোৰ চলিউশ্যন হৈছে -2। মানে ইকুৱেশ্যনৰ চলিউশ্যন মানে কি, এক্সৰ এনেকুৱা ভেলু যাৰ কাৰণে লেফ্ট হেণ্ড ছাইডৰ লগত ৰাইট হেণ্ড ছাইড সমান হয়, ইয়াত ৰাইট হেণ্ড ছাইডত 0 আছে, সেয়েহে আমি চাব লাগিব লেফ্ট হেণ্ড ছাইডত এক্সৰ জেগাত কি বহাব, বহালে আমাৰ 0 ওলাব। তেনে আমি দেখিলোঁ এক্সৰ জেগাত যদি -2 বহাওঁ 0 হৈ যাব। তেন্তে ইকুৱেশ্যনৰ চলিউশ্যন মানে জানো, এক্সৰ এনেকুৱা ভেলু যাৰ কাৰণে লেফ্ট হেণ্ড ছাইড ইকুৱেল টু ৰাইট হেণ্ড ছাইড হয়, তেনেকুৱা ধৰণৰ কথা ইয়াত বুলি ধৰিব পাৰা। ইয়াত ইয়াত মিনিংটো কি, ইয়াত এক্সৰ এনেকুৱাবোৰ ভেলু যাৰ কাৰণে ষ্টেটমেণ্টটো, যিটো মেথমেটিকেল ষ্টেটমেণ্ট দিয়া থাকিব বা যিটো ইনইকুৱেশ্যন দিয়া থাকিব, সেইটো সঁচা হয়,
সেইবোৰকে চলিউশ্যন বুলি ক'ব, যাৰ কাৰণে ট্ৰু হ'ব, সেইটো ট্ৰু ষ্টেটমেণ্ট হ'ব। মানে কথাটো এনেকুৱা ধৰণৰ, ধৰি লোৱা কি বুলি ক'ম এতিয়া, এক্স প্লাছ টু লেছ দেন ফাইভ, ঠিক আছে? ইয়াৰ প্ৰথম মিনিংটো বুজিবলৈ চেষ্টা কৰা। ইয়াৰ মিনিংটো কি, এই এক্স প্লাছ টু এই বস্তুটো ফাইভতকৈ সৰু, হয়নে? এই মেথমেটিকেল লাইনটোৰ মিনিংটো কি, এক্স প্লাছ টু এই ভেলুটো ফাইভতকৈ সৰু। এতিয়া এক্সৰ জেগাত কি কি ভেলু বহালে এইটো সঁচা হ'ব পাৰিব, এক্সৰ জেগাত কি কি ভেলু বহালে সঁচা হ'ব পাৰিব? এক্সৰ জেগাত যদি মই এক বহাওঁ, এক্সৰ জেগাত ওৱান বহাই চোৱাচোন, ওৱান বহালে, অ'কে, অঁ ওৱান বহালে এই ছাইডটো পাম, কিমান পাম, এক যোগ দুই, মানে টোটেল তিনি পাম, তিনি লেছ দেন ফাইভ। এইটো সঁচা নে মিছা? সঁচা, এইটো হ'ব পাৰে। তেন্তে এক্সৰ জেগাত ওৱান হ'ব পাৰে, ঠিক তেনেকৈ এক্সৰ জেগাত টু হ'ব পাৰে নি? এক্সৰ জেগাত টু, এক্সৰ জেগাত যদি টু বহাই দিওঁ, টু প্লাছ টু ফ'ৰ হ'ব, আৰু ফ'ৰটো ফাইভতকৈ সৰু হয়নে নহয়? হয়। তেন্তে এক্সৰ জেগাত টু হ'ব পাৰে। কিন্তু যদি মই এক্সৰ জেগাত থ্ৰী বহাই দিওঁ, থ্ৰী বহালে হ'ব নি বাৰু? চোৱাচোন এক্সৰ জেগাত থ্ৰী বহালে, থ্ৰী প্লাছ ফাইভ, থ্ৰী প্লাছ ফাইভ, আৰু থ্ৰী প্লাছ টু কৰিলে মানে ফাইভ হ'ব, ফাইভ লেছ দেন ফাইভ, ফাইভটো ফাইভতকৈ সৰু হয় জানো? নহয়। তেন্তে এক্সৰ জেগাত থ্ৰী বহালে নহ'ব, তেন্তে এক্সত, এক্সৰ জেগাত তুমি জিৰ' বহালেও হ'ব, জিৰ' বহালেও এইটো মানে ছেটিছফাই হ'ব। মানে এক্সৰ এনেকুৱাবোৰ ভেলু যাৰ কাৰণে তোমাৰ যিটো ষ্টেটমেণ্ট দিয়া থাকিব সেইটো ট্ৰু হ'ব লাগিব, মিছা হ'লে নহ'ব। কিন্তু আমি দেখিলোঁ যে থ্ৰী বহাই দিয়াৰ লগে লগে এইটো মিছা হৈ গ'ল, পাঁচ পাঁচতকৈ সৰু হয় জানো? নহয়। বা চাৰি বহাই দিলে কিমান হ'ব, চাৰি বহাই দিলে চাৰিটো, চাৰিয়ে দুৱে ছয়, ছিক্স লেছ দেন ফাইভ হ'ব, এইটোতো মিছা। ছয়টো সদায় আমি জানো, জানো পাঁচতকৈ ডাঙৰ, কিন্তু এইটো সঁচা হয় জানো? নহয়। তেন্তে চলিউশ্যন মানে কি, ইনকুৱেশ্যনৰ চলিউশ্যন মানে কি, এক্সৰ এনেকুৱাবোৰ ভেলু যাৰ কাৰণে আমাৰ যিটো ষ্টেটমেণ্ট দিয়া থাকিব বা যিটো ইকুৱেশ্যন দিয়া থাকিব, ইনকুৱেশ্যন দিয়া থাকিব, সেইটো সত্য হ'ব লাগিব, টু হ'ব লাগিব, সেইবোৰকে কি বুলি কয়, চলিউশ্যন। এতিয়া ইয়াৰ পৰা আমি এটা কথা গম পাইছিলোঁ, আমি এক্সৰ জেগাত এক বহাওঁতেও হৈছিলে, এক বহাওঁতে খাটিছিলে নে? এইটো তিনি হৈ গৈছিলে, তিনিটো পাঁচতকৈ হ'ব, এক বহাওঁতেও হৈছিলে। এক্সৰ জেগাত আমি দুই বহাওঁতেও হৈছিলে, দুই বহাওঁতেও হৈছিলে, ঠিক তেনেকৈ এক্সৰ জেগাত জিৰ' বহাওঁতেও হৈছিলে, এক্সৰ জেগাত জিৰ' বহাওঁতে হৈছিলে, জিৰ' প্লাছ থ্ৰী টু মানে টু হৈছিলে, আৰু ফাইভতকৈ সৰু। মানে আমি এইটো ইয়াৰ পৰা এটা কথা গম পাইছোঁ, এক্সৰ ভেলু এটাতকৈ বেছিও হ'ব পাৰে, এক্সৰ ভেলু কি এটাতকৈ বেছিও হ'ব পাৰে। তেন্তে তাৰ পাছত এটা কনচেপ্ট আহিছে আমাৰ চলিউশ্যন ছেট, হোৱাট ইজ চলিউশ্যন ছেট, চলিউশ্যন ছেট মানে এক্সৰ ভেলু এটাতকৈ বেছি হ'ব পাৰে আৰু গোটেই ভেলুখিনিক যদি আমি লিখি পেলাওঁ সেইটোকে চলিউশ্যন ছেট বুলি ক'ব। মই লিখাই দিম বাৰু। তেন্তে এই ইকুৱেশ্যনটোৰ ক্ষেত্ৰত এক্সৰ ভেলু কি কি হ'ব পাৰিছিলে বাৰু? এক্সৰ জেগাত ওৱান হ'ব পাৰিব, কৈ যোৱাচোন কেইটামান কৈ যোৱা, এক্সৰ জেগাত কি কি হ'ব, ওৱান টু হ'ব, টু হ'ব পাৰিব, জিৰ' হ'ব পাৰিব, মাইনাছ ওৱান হ'ব পাৰিব, মাইনাছ টু হ'ব পাৰিব, চব ঢেৰ পাৰিব। মানে এতিয়া এইখিনিকে যদি মই ছেট হিচাপে লিখোঁ, আমি যে প্ৰথম চেপ্টাৰত শিকিছিলোঁ এনেকৈ কাৰ্লি ব্ৰেকেট দি যদি ছেট হিচাপে লিখোঁ, ওৱান টু জিৰ' মাইনাছ ওৱান মাইনাছ টু এনেকৈ ছেট হিচাপে লিখোঁ যদি, এইটোকে ক'ব চলিউশ্যন ছেট, বুজি পালা? এটা এটা ভেলুক এইবোৰ চলিউশ্যন বুলি ক'ব, আৰু তাকে যদি মই ছেট হিচাপে কালেক্ট কৰি লিখোঁ তাকে ক'ব চলিউশ্যন ছেট। মোৰ প্ৰথম কোৱাচোন চলিউশ্যনটো বুজি পালা নাই? কোৱাচোন চলিউশ্যন ছেটটো লিখিম বাৰু, চলিউশ্যনটো বুজি পালা নাই? ঠিক আছে, কেনেকৈ উলিয়াব লাগে সেইবোৰ শিকিম বাৰু, জাষ্ট মিনিংবোৰ বুজি যোৱা। তেন্তে এইটো নোট কৰিলে হ'ব, অকল চলিউশ্যন অফ ইনকুৱেশ্যন নোট কৰিলে হ'ব। লিখা নেক্সট, লিখা হৈ গ'ল, এইখিনি লিখা, নেক্সট লিখা চলিউশ্যন ছেট, মানে এটা ভেলু হ'লে চলিউশ্যন হ'ব, তাকে যদি আমি ছেট হিচাপে ৰিপ্ৰেজেণ্ট কৰোঁ, ডেট মিনচ ইটো ইট উইল বি চলিউশ্যন ছেট। এটা কুৱেশ্যন কৰিলে গোটেই ক্লিয়াৰখিনি মানে কনফিউজনখিনি ক্লিয়াৰ হৈ যাব, চলিউশ্যন ছেট। দ্য ছেট অফ অল দোজ ভেলুজ, দ্য ছেট of all those values of x likhat ko variable likha, variable kuli koi dia lage lage hetu maybe x hobo pare, maybe x hobo pare or y hobo pare or belak kiba hobo pare, maybe x or y ba jikunu hobo pare, ni likhilo hobo, just nije buji pale hol। দ্য সেট অফ অল দোজ ভ্যালুজ অফ ভেরিয়েবল হু
হুইজ স্যাটিসফাই হুইজ স্যাটিসফাই দ্য গিভেন ইনইকুয়েশন বা ইনইকুয়ালিটিস কলে হব ইনইকুয়েশন ইজ কল দ্য সলিউশন সেট ইজ কল দ্য সলিউশন সেট অফ দ্য ইনইকুয়েশন যা আগৰ প্ৰব্লেমটোত কনফিউজন আছিলে মই আকৌ এটা বেলেগ এটা এক্সাম্পল হয় বুজাই দিছোঁ চাবা দেই ভালকৈ চাবা যা কনফিউজন আছিলে ধৰি লোৱা এক্স লেছ দেন ফাইভ লিখিছোঁ এতিয়া ইয়াক যদি আমি পঢ়োঁ মেথমেটিকেল পঢ়োঁ পঢ়িলে ক'ব লাগিব এক্স লেছ দেন ফাইভ এতিয়া ইয়াৰ মিনিংটো হৈছে এক্স পাঁচতকৈ সৰু আৰু এইটো এটা বেচিকেলি এটা ইনইকুৱেশ্যন মানে ইনইকুৱেলিটিছ বা ইনইকুৱেশ্যন এতিয়া ইয়াৰ চলিউশ্যন মানে কি চলিউশ্যন মানে হ'ল এক্সৰ এনেকুৱাবোৰ ভেলু যাৰ কাৰণে এইটো সঁচা হ'ব মানে যাৰ কাৰণে এইটো সত্য হ'ব সত্য হ'ব মানে যিটো ষ্টেটমেণ্ট দিয়া আছে যিটো আমাক এক্স লেছ দেন ফাইভ দিয়া আছে এইটো সত্য হ'ব যাৰ কাৰণে আমাৰ তেন্তে যদি মই এক্সৰ জেগাত যদি ওৱান বহাওঁ ওৱান বহালে এইটো সত্য হ'ব নাই বাৰু এক্সৰ জেগাত ওৱান বহালে এইটো এক্সৰ জেগাত ওৱান লেছ দেন ফাইভ এইটো সঁচা নে মিছা সঁচা সঁচা এক একটো পাছতকৈ সৰু এইটো হ'ব এক্সৰ জেগাত যদি মই টু বহাওঁ টু বহালে কি হ'ব টু লেছ দেন ফাইভ এইটো সঁচা দুইটো পাছতকৈ সৰু এক্সৰ জেগাত যদি মই থ্ৰী বহাওঁ থ্ৰী বহালে কি হ'ব থ্ৰী লেছ দেন ফাইভ এইটো সঁচা এক্সৰ জেগাত ফ'ৰ বহালে ফ'ৰ লেছ দেন ফাইভ এইটো সঁচা এক্সৰ জেগাত ফাইভ বহালে এইটো মিছা হৈ যাব এইটো মিছা হৈ যাব আৰু পাছৰখিনি চেক নকৰিলেও হ'ব ঠিক তেনেকৈ মাইনাছত যদি বহাওঁ এক্সৰ জেগাত মাইনাছ ওৱান বহালে এইটো সঁচা হ'ব মাইনাছ ওৱান লেছ দেন ফাইভ হয় তেন্তে এই এক্সৰ ভেলুবোৰক প্ৰত্যেকবোৰ ইণ্ডিভিজুৱেল ভেলুক চলিউশ্যন বুলি কয় এই প্ৰত্যেকবোৰ ভেলু কি বুলি কয় তেন্তে এই ইকুৱেশ্যনটো এই বাকচ বনোৱা ইকুৱেশ্যনটো চলিউশ্যন বুলি ক'ব মানে চলিউশ্যনবোৰ কি কি হ'ব তেন্তে মাইনাছ ওৱান হ'ব পাৰে ওৱান হ'ব পাৰে টু হ'ব পাৰে থ্ৰী হ'ব পাৰে ফ'ৰ হ'ব পাৰে হয়নে আৰু এই চলিউশ্যনবোৰকে আমি যদি ছেট হিচাপে ৰিপ্ৰেজেণ্ট কৰোঁ ছেট মানে এনেকৈ যদি কালি ব্ৰেকেট লি লিখোঁ মাইনাছ ওৱান মাইনাছ টু হ'ব পাৰে এনেকৈ ধৰি হ'ব পাৰে টু হ'ব পাৰে থ্ৰী হ'ব পাৰে ফ'ৰ হ'ব পাৰে ওৱান হ'ব পাৰে এইখিনিকে কি বুলি ক'ব চলিউশ্যন ছেট বুলি কয় ঠিক আছে এইটোকে কি বুলি কয় চলিউশ্যন ছেট এইডোখৰলৈ বুজি পালা নাই অঁ এইবোৰ নোট কৰিব লাগে জাষ্ট মনত ৰাখি ৰাখি যোৱা অঁ ঠিক আছে নোট কৰিব লাগে এতিয়া মই যেতিয়া ছেট চেপ্টাৰটো শিকাইছিলোঁ মই তোমালোকৰ লাইভত শিকোৱা নাই বাৰু ছেট চেপ্টাৰটো যেতিয়া শিকাইছিলোঁ তাত মই এটা বস্তু শিকাইছিলোঁ এ ছেট মে বি ফাইনাইট অ' মে বি ইনফাইনাইট হয়নে এটা ছেট ফাইনাইটো হ'ব পাৰে আৰু ইনফাইনাইটো হ'ব পাৰে ফাইনাইট মানে তাত হিচাপ কৰিব পৰা মেম্বাৰো থাকিব পাৰে আৰু ইনফাইনাইট মানে তাত হিচাপ কৰিব নোৱাৰা মেম্বাৰ থাকিব পাৰে তুমি যদি ছেট অফ কথাটো ভালকৈ বুজিবলৈ চেষ্টা কৰা মই এইটো ধুনীয়াকৈ শিকাইছোঁ এইটো ওৱান পইণ্ট ফ'ৰ নে ওৱান পইণ্ট থ্ৰীত আছিলে মই ধুনীয়াকৈ শিকাইছোঁ ফাইনাইট ইনফাইনাইট ধুনীয়াকৈ বুজাইছিলোঁ আমি যদি লওঁ ছেট অফ ভাৱেলছ ছেট অফ ভাৱেলছটো কোনে ক'ব পাৰিব বাৰু ভাৱেলছটো কি কি বাৰু ছেট অফ ভাৱেলত কি কি আছে এ আছে ই আছে আই অ' ইউ ছেট অফ ভাৱেলছ এইটো তেন্তে ফাইনাইট কাৰণ ইয়াক আমি হিচাপ কৰিব পাৰিছোঁ গণিব পাৰিছোঁ এটা দুটা পাঁচটা আছে যদি মই একে সময়তে যদি লওঁ ছেট অফ নেচাৰেল নাম্বাৰ ছেট অফ নেচাৰেল নাম্বাৰ বিগিনিং ক'ৰপৰা হয় ওৱানৰ পৰা হয় দুই তিনি ফ'ৰ কিন্তু ক'লৈকে যাব তুমি ক'ব পাৰিবা নি তুমি যদি কোৱা এশ কোটি মই লগত তাৰ লগত একেটা লগাই দিম তেনে ডট ডট মানে গৈ আছে ডেট মিনছ এইটো ইনফাইনাইট অসীম মানে সসীম সংহতি আৰু অসীম সংহতি মই অসমীয়াটো টাৰ্মকেইটা কৈ দিছিলোঁ সসীম সংহতি অসীম সংহতি তেনে তেন্তে এ ছেট কেন বি ফাইনাইট অ' ইনফাইনাইট মই আশাব বেয়া হৈছে আৰু নোট কৰিব নালাগে ইনফাইনাইট তেন্তে এটা ছেট ফাইনাইটো হ'ব পাৰে ইনফাইনাইটো হ'ব পাৰে তেন্তে আমি ইয়াৰ পৰা এটা কথা ক'ব পাৰোঁ এটা চলিউশ্যন ছেট ফাইনাইটো হ'ব পাৰে আৰু ইনফাইনাইটো হ'ব পাৰে হয়নে এটা চলিউশ্যন ছেট ফাইনাইটো হ'ব পাৰে ইনফাইনাইটো হ'ব পাৰে মই যে এতিয়া এক্সাম্পল ল'লোঁ এক্স লেছ দেন ফাইভ ইয়াত যিটো আমি চলিউশ্যন ছেট পাম সেইটো ফাইনাইট হ'ব নে ইনফাইনাইট হ'ব এক্সৰ ভেলু কি কি হ'ব পাৰে চাৰি হ'ব পাৰে চাৰি হ'লে হ'ব নাই হ'ব অঁ পাঁচ হ'ব পাৰে ঠিক তেনেকৈ ছৰি পাঁচ হ'ব নোৱাৰে কেনে কৰিব তিনি হ'ব পাৰে ঠিক তেনেকৈ দুই হ'ব পাৰে ঠিক তেনেকৈ এক্সৰ ভেলু ওৱান হ'ব পাৰে ঠিক তেনেকৈ জিৰ' হ'ব পাৰে ঠিক তেনেকৈ মাইনাছ ওৱান হ'ব পাৰে মই ইয়াত ৰেষ্ট্ৰিকশ্যন এতিয়ালৈকে একো লগোৱাই নাই জাষ্ট এক্সৰ ভেলু সুধিছোঁ এক্সৰ যিকোনো ভেলু হ'ব পাৰে নেচাৰেল নাম্বাৰ এক্স নেচাৰেল নাম্বাৰ হ'ব লাগিব এক্স ৰিয়েল নাম্বাৰ হ'ব লাগিব সেইবোৰ ৰেষ্ট্ৰিকশ্যন লগোৱা নাই বুজি পাইছা
কিতাপত সেইবোৰ ৰেষ্ট্ৰিকশ্যন লগাই দিছে, সেইটোৱে টান কৰি দিছে আৰু বাকী অন্য একো নাই। লেচনটোত অন্য একোৱে নাই, মই যিখিনি পঢ়ি আছোঁ সেইখিনিকে আছে, জাষ্ট ৰেষ্ট্ৰিকশ্যনবোৰ লগাইছে, এক্স এটা নাই, চাই নাপাব বুলি। মানে ডেট মিনছ কি, 4 হ'ব পাৰে, 3 হ'ব পাৰে, 2 হ'ব পাৰে, 1 হ'ব পাৰে, 0 হ'ব পাৰে, -1 হ'ব পাৰে, -2 হ'ব পাৰে। ডেট মিনছ ইয়াত ইনফাইনাইট মেম্বাৰ পাম, ডেট মিনছ ইয়াৰ যিটো চলিউশ্যন হ'ব সেইটো কি হ'ব, ইনফাইনাইট হ'ব। বুজি পালা, মই এইটোৱে বুজাবলৈ চেষ্টা কৰিছোঁ, মানে এটা ইনইকুৱেশ্যনৰ চলিউশ্যন বহুত থাকিব পাৰে, এটা ইনইকুৱেশ্যনৰ চলিউশ্যন বহুত থাকিব পাৰে, সেইটোৱে আমাৰ ডিফাই কৰে ইকুৱেশ্যনৰ পৰা। যদি আমি ইকুৱেশ্যন লিখোঁ এক্স প্লাছ টু ইকুৱেল টু 0, আৰু আমি জানো ইয়াৰ কি থাকে, ইউনিক চলিউশ্যন থাকে, ইয়াৰ এটাই চলিউশ্যন থাকিব, আৰু কি হ'ব সেইটো কোৱাচোন, ইয়াত কি হ'ব, এইটো কোৱা কি হ'ব, মাইনাছ টু, ইয়াৰ এটাই চলিউশ্যন থাকিব, সেইটো হৈছে মাইনাছ টু। মাইনাছ টু বহালে আৰু পৃথিৱীত এনেকুৱা একো ভেলু নাই যিটো বহালে তোমাৰ এইটো সঁচা হ'ব, এক্সৰ জেগাত তুমি মাইনাছ টু বহোৱা তেতিয়াহে সঁচা হ'ব এইটো, মানে এইটো এক্স এক্স প্লাছ টু ইকুৱেল টু 0 ইকুৱেশ্যনটো তেতিয়াহে সঁচা হ'ব। ডেট মিনছ আমি ক'ব পাৰোঁ যে ইকুৱেশ্যনৰ ইউনিক চলিউশ্যন থাকে, ইকুৱেশ্যন এইবোৰ কি ইকুৱেশ্যন, লিনিয়াৰ ইকুৱেশ্যন, কিন্তু তোমাৰ যদি এইটোকে যদি তুমি ইনইকুৱেশ্যন বনাই দিয়া তেন্তে ইয়াৰ ইউনিক চলিউশ্যন নাথাকিবও পাৰে, থাকিবও পাৰে বাৰু, কেতিয়াবা থাকিবও পাৰে, সেইটো এটা নকৰে, নাথাকিবও পাৰে, ইয়াৰ ইনফাইনাইট চলিউশ্যনো থাকিব পাৰে। মই কি কৈ আছোঁ, ডিফাৰেঞ্চটো ধৰিব পাৰিছানে, নে বাউন্সাৰ গৈছে, মই অকণমান ফাষ্ট গৈছোঁ বাৰু, এইটো ইজি লেচন হয়, ইজি লেচনত অলপ ফাষ্ট যাব লাগিব, ঠিক আছে, সমানে মানে গৈছে, ঠিক আছে। তেন্তে আমি আমি টেনৰ লেভেলত যিবোৰ ইকুৱেশ্যন, লিনিয়াৰ ইকুৱেশ্যন শিকি আছিলোঁ, সেইবোৰ ইউনিক চলিউশ্যন আছিলে, কিন্তু ইয়াত যিবোৰ ইউনিকুৱেশ্যন শিকিম তাৰ যে ইউনিক চলিউশ্যন থাকিব কোনো মেটাৰ নকৰে, সেইটোকে বুজাইছোঁ। ধৰি লওক আমি যদি এক্স মাইনাছ থ্ৰী ইকুৱেল টু 0 থাকিলেহেঁতেন, ইয়াৰ চলিউশ্যন এটাই থাকিব, ইয়াৰ চলিউশ্যন কেইটা থাকিব, এটাই থাকিব, সেইটো হৈছে এক্সৰ জেগাত 3 বহাব লাগিব, মানে এক্সৰ ভেলু হ'ব 3। তাৰ বাহিৰে পৃথিৱীত এনেকুৱা একো সংখ্যা নাই যিটো বহালে এইটো সঁচা হ'ব, কিন্তু একে সময়তে যদি এইটো এনেকৈ ইনইকুৱেশ্যন লিখিলাহেঁতেন, এইটো এটা লিনিয়াৰ ইনইকুৱেশ্যনে হয়, লিনিয়াৰে হয়, কিন্তু ইয়াত ঢেৰ ভেলু হ'ব পাৰে, ইয়াত এক্সৰ ভেলু ঢেৰ হ'ব পাৰে, বা এটা দুটা হ'ব পাৰে, বা এটা নকয় কিন্তু ঢেৰ হ'ব পাৰে, মানে এটাতকৈ বেছিও হ'ব পাৰে, সেইটোৱে ইকুৱেশ্যন আৰু ইনইকুৱেশ্যনৰ ডিফাৰেঞ্চ, সেইটোৱে ইকুৱেশ্যনত মানে চলিউশ্যন সদায় এটাই পাম, মানে লিনিয়াৰ ইকুৱেশ্যনত। লিনিয়াৰ কথা পাতিম গোটেই লেচনটোত দেই, মই বিগিনিঙতে ক'লোঁ, বাকী বলে নাযাওঁ, কাৰণ লেচনটোৰ নামেই লিনিয়াৰ, লিনিয়াৰ ইকুৱেশ্যনৰ চলিউশ্যন এটাই থাকিব, কিন্তু যেতিয়া আমি লিনিয়াৰ মানে হেৰি ইনইকুৱেশ্যনলৈ যামগৈ তাৰ চলিউশ্যন বহুত থাকিব পাৰে। তেন্তে চলিউশ্যন চলিউশ্যন ছেটটো লিখিলা না সবে? ঠিক আছে, এটা কুৱেশ্যন এটা কৰিম, আমি কুৱেশ্যনটো সহায়ত সবে বুজিব পাৰ, সলভ কুৱেশ্যনটো লিখি লোৱা হাকে সকলোৱে, সলভ টুৱাইচ এক্স প্লাছ থ্ৰী লেছ দেন 7, হুৱেন এক নম্বৰ লিখা, এক্স ইজ এ নেচাৰেল নম্বৰ, দুই নম্বৰ লিখা, এক্স ইজ এ ইণ্টিজাৰ। অঁ তোমালোকৰ এইবোৰ বস্তু মনত আছে নাই, নেচাৰেল নম্বৰ ইণ্টিজাৰ নাথাকিলে আকৌ প্ৰব্লেম পাবা দেই লেচনটোত। অঁ মই এবাৰ আকৌ একদম থুলমূলকৈ মনত পেলাই দিছোঁ, নেচাৰেল নম্বৰ এন আখৰ দিনত কৰে, আৰু নেচাৰেল নম্বৰবোৰ বিগিনিং হয় জিৰ'ৰ পৰা, চৰি ওৱানৰ পৰা, 1, 2, 3, 4, 5, 6 গৈ থাকিব। নেক্সট আহিলে হোল নম্বৰ, হোল নম্বৰবোৰ আছিলে জেড, হোল নম্বৰক জেডে নহয়, হোল নম্বৰক ডাব্লিউ দিনত কৰে, আৰু তাৰ বিগিনিংটো হয় 0 পৰা, 0, 1, 2, 3 তেনেকৈ গৈ থাকে। তাৰপৰা ইণ্টিজাৰ, ইণ্টিজাৰ কি আছিলে, ইনক্লুডিং 0 পজিটিভো হ'ব পাৰে, নেগেটিভো হ'ব পাৰে, আৰু গোটা গোটা সংখ্যা হ'ব ইণ্টিজাৰ, মানে অখণ্ড, যাক ভাগ ভাগ কৰিব নোৱাৰি, খণ্ড খণ্ড কৰিব নোৱাৰি। ধৰি লোৱা 0টো এটা ইণ্টিজাৰ, ঠিক তেনেকৈ 1, 1 মানে ওৱানে গোটা, তাক ভাগ কৰিব নোৱাৰি, কিন্তু 1.1 লিখিলে এইটো ইণ্টিজাৰ নহয়, কাৰণ এইটো তুমি 1 + 0.1 তেনেকৈ ভাগ কৰিব পাৰিবা, তেন্তে ইণ্টিজাৰবোৰ ভাগ কৰিব নোৱাৰি, 1, 2, 3 এইবোৰ ডট ডটকৈ এইফালে গৈ থাকিব, এইফালে কি -1, -2 এইবোৰ ইণ্টিজাৰ। আৰু ৰিয়েল নাম্বাৰ, ৰিয়েল নাম্বাৰ কি, ৰিয়েল নাম্বাৰ মানে কি আছিলে, সংখ্যা এখাৰ ওপৰত থকা গোটেই নাম্বাৰবোৰ ৰিয়েল নাম্বাৰ, সংখ্যা এখাৰ, সেইটো মেবি ইণ্টিজাৰ হ'ব পাৰে, মেবি ইণ্টিজাৰ নহ'ব পাৰে, মেবি ৰিয়েল মানে কি হ'ব পাৰে, ৰেচনেল হ'ব পাৰে, ৰেচনেল নহ'ব পাৰে, কিন্তু নাম্বাৰ ছিষ্টেমত থকা গোটেই নাম্বাৰখিনি ৰিয়েল নাম্বাৰ। এইখিনি জানা বুলি ধৰি লৈছোঁ, এইখিনি জানা বুলি ধৰি লৈছোঁ, নেজানিলেও মোক সুধিবা কনফিউজন থাকিলে। এতিয়া এই ইকুৱেশ্যনটো ভালকৈ বুজিবলৈ চেষ্টা কৰা, ইকুৱেশ্যনটো যদি বুজি পাই যোৱা গোটেই লেচনটো পানী হ'ব।
প্রথম আমাক এটা স্টেটমেন্ট দিয়া আছে, ম্যাথমেটিক্যাল এটা ইনিকুয়েশন দিয়া আছে, টুয়াইস এক্স প্লাস থ্রি লেস দেন সেভেন। সদায় সল্ভ বুলি কোৱাৰ লগে লগে আমি জানো যে এই যিটো ভেৰিয়েবল থাকে তাৰ ভেলু বিচাৰিব কয়। সল্ভ মানে সেইটোৱে, আমি সৰুৰপৰা সেইটোৱে শিকি আহিছোঁ। মানে ধৰি লোৱা তোমালোকৰ আগতে কোৱাড্ৰেটিক ইকুৱেশ্যন সমাধান কৰা বুলি কয়, অসমীয়াত ক'লে সমাধান কৰা বুলি কয়, তেতিয়া আমি কি কৰোঁ, সেইটো কিবা এটা পদ্ধতিৰে সমাধান কৰি এক্সৰ ভেলু লিখোঁ। ইয়াতো জেনেৰেলি তাৰ মিনিংটো তেনেকুৱা ধৰণৰে হ'ব, এই ইনিকুৱেশ্যনটো চল্ভ কৰা মানে আমাৰ এক্সৰ ভেলু বিচৰা, মানে এই ইয়াৰ পৰা এক্সৰ ভেলু বিচাৰিব লাগে। আৰু তাৰ কাৰণে দুটা ৰেষ্ট্ৰিকশ্যন লগাই দিছে, প্ৰথমটোত এক্স এটা নেচাৰেল নাম্বাৰ হ'ব লাগিব, মানে স্বাভাৱিক সংখ্যা হ'ব লাগিব, ছেকেণ্ডটোত ইণ্টিজাৰ হ'ব লাগিব। তাৰ কাৰণে প্ৰথমে ধুনীয়াকৈ আমি যদি এইটো ইকুৱেশ্যন থাকিলে কি কৰিলাহেঁতেন সেইটো মনলৈ আনিবা, যদি এইটো ইনিকুৱেশ্যন নাথাকে ইকুৱেশ্যন থাকিলেহেঁতেন, যদি মাজত সমান চিন থাকিলেহেঁতেন, তেতিয়া তুমি যি কৰিলাহেঁতেন তেনেকৈ কৰি যাবা, ছেম তেনেকৈ কৰি যাবা, জাষ্ট চিনডাল যিডাল আছে সেইডাল ৰাখি যাবা। তুমি ইকুৱেশ্যন থকাহেঁতেন এইটো টুৱাইছ এক্স প্লাছ থ্ৰী ইকুৱেল টু ছেভেন এনেকৈ থকাহেঁতেন তুমি কি কৰিলাহেঁতেন তেনেকৈ কৰি যাবা, ছেম কৰি যাবা। এইটো আৰু কৰিবলৈ শিকাব নালাগে, চাগে চবেই কৰিব জানা কেনেকৈ কৰিব লাগে, তেনেকৈ কৰি যাবা, খালি চিনডাল একেই ৰাখিবা, সেইটোৱে মানে ডিফাৰেঞ্চ হয়। ইয়াত প্ৰথম মই কি কৰিম, টুৱাইছ এক্স ইকুৱেশ্যন থকাহেঁতেন কি কৰিলোঁ নহয়, প্লাছ থ্ৰীটো ইফালে লৈ যাম, ছেভেন মাইনাছ থ্ৰী, কিন্তু চিন এডালে থাকিব খালি, দেই চিন এডাল থাকিব, যিডাল থাকে সেইডাল থাকিব। ইয়াত হ'ব টুৱাইছ এক্স ফ'ৰ, তাৰপৰা এইটো টুটো ইফালে পঠিয়াই দিম, চিন এডালে থাকিব, ফ'ৰ বাই টু চিন এডালে থাকিব, 52 বাৰ কৈ আছোঁ। এইডোখৰলৈ বুজি পালা নাই কোৱা, এইডোখৰলৈ কাৰোবাৰ কনফিউজন আছে নি? একো প্ৰব্লেম নাই, জাষ্ট সমান চিন থাকিলে যি কাম কৰিম সেইটো সেইটো কামেই কৰিম। মই এইটো ষ্টেপ বঢ়াই কৰিছোঁ, তোমালোকে পটককৈ এটা লাইনতো কৰিব পাৰা, ইয়াৰ পাছত ডাইৰেক্ট লিখিব পাৰা, মই ষ্টেপ বঢ়াই কৰিছোঁ বুজাবলৈ। অ'কে, এতিয়া আমি গম পালোঁ এই ইকুৱেশ্যনটো চল্ভ কৰা মানে আমি ইয়াৰ পৰা ভেলু বিচাৰিব লাগিব। ইয়াৰ পৰা ভেলু বিচৰা মানে এক্সৰ এনেকুৱাবোৰ ভেলু বিচাৰিব লাগে যিবোৰ ভেলু দুইতকৈ সৰু, এক্সৰ এনেকুৱাবোৰ ভেলু বিচাৰিব লাগে যিবোৰ ভেলু দুইতকৈ সৰু। সদায় এনেকুৱাবোৰ যদি পাওঁতে তোমালোকে নাম্বাৰ লাইনডালে, যিহেতু নতুনকৈ কৰোঁতে নাম্বাৰ লাইনডাল কিনাতে লিখি ল'লোঁ, লিখি ল'বা, এইটো ধৰি লোৱা দুই, এইফালে কি থাকিব তিনি, এইফালে ধৰি লোৱা চাৰি, এইফালে পাঁচ, এইফালে ছয়, এইপিনে সাত, এইপিনে ধৰি লোৱা এক থাকিব, এইপিনে জিৰ' থাকিব, এইপিনে থাকিব মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, এইডোখৰলৈকে লিখিলোঁ। এতিয়া প্ৰথম কথাটো কৈছে, চোৱা প্ৰথমটোত কি কৈছে, এক্স ইজ এ নেচাৰেল নাম্বাৰ, প্ৰথমটোত চলিউশ্যনটো এনেকুৱাকৈ লিখিব কৈছে, এক্সটো নেচাৰেল নাম্বাৰ হ'ব লাগিব। এতিয়া চোৱা, এতিয়া এই লাইনটো মিনিংটো কি, এই লাইনটো মিনিংটো হৈছে এক্সৰ ভেলুবোৰ কি, এক্সৰ গোটেই ভেলুবোৰ দুইতকৈ সৰু, এক্সৰ ভেলুবোৰ দুইতকৈ সৰু মানে কি, নাম্বাৰ লাইনত দুইতকৈ এইটো ছাইডে, কোনটো ছাইড হ'ব, মোৰ এইটো ছাইড কি হ'ব, মোৰ বাওঁ বাওঁ ছাইডে, তোমালোকলৈ উল্টা হ'ব নি জানো, বাওঁ ছাইড এইটো ছাইড হয় ন, এইটো ছাইডে, এইটো ছাইডে যিমানবোৰ সংখ্যা থাকিব, অঁ যিমানবোৰ সংখ্যা থাকিব গোটেইখিনি কি হ'ব, এই ইকুৱেশ্যনটো চলিউশ্যন হ'ব, বুজি পালানে, দুই এইটো ছাইডে যিমানবোৰ সংখ্যা থাকিব গোটেইবোৰে এই ইকুৱেশ্যনটো চলিউশ্যন হ'ব, সেইটো কথা বুজি পালা নাই, পালা? অঁ, এতিয়া সেইটোকে আমি ভাগ ভাগে, অঁ এতিয়া সেইটোকে আমি ভাগ ভাগে কৰি লিখিব লাগে, এতিয়া সেইটোকে ভাগ ভাগে লিখিব লাগে। প্ৰথমটোত কি কৈছে, প্ৰথমটোত আমি দুই লেফ্ট হেণ্ড ছাইডৰখিনি লিখিব লাগিব, হয়, কিন্তু আৰু এটা কথা, ৰেষ্ট্ৰিকশ্যন এটা মনত ৰাখিব লাগিব, সেইটো এটা নেচাৰেল নাম্বাৰ হ'ব লাগিব, মানে স্বাভাৱিক সংখ্যা হ'ব লাগিব, মানে দুই এইটো ছাইডে থাকিব লাগিব, কাৰণ দুইতকৈ সৰু নহয়, সৰু মানে এইটো ছাইড, তেন্তে দুইতকৈ সৰু হ'ব লাগিব, লগতে প্ৰথমটো কণ্ডিশ্যন লগাইছে এক্স ইজ এ নেচাৰেল নাম্বাৰ, মানে সি নেচাৰেল নাম্বাৰ হ'ব লাগিব, মানে স্বাভাৱিক সংখ্যা হ'ব লাগিব, মানে দুইতকৈ সৰু, দুইতকৈ সৰু স্বাভাৱিক সংখ্যা কি আছে, এক আছে, আৰু আৰু কিবা আছে নি, জিৰ'টো হ'ব নি, নাই নহয়, তেন্তে তেন্তে ইয়াৰ চলিউশ্যন ছেটত মেম্বাৰ কেইটা থাকিব, এটা থাকিব, এটাই থাকিব, এইটোৱে, বুজি পালা নাই কোৱা কেনেকৈ কৰিম, অংকবোৰ কেনেকৈ কৰিম বুজি পালা নাই, মই চলিউশ্যন ছেট হিচাপে লিখাৰ কাৰণে মই ছেট হিচাপে লিখিছোঁ, হা, এই চলিউশ্যন ছেট বুলি লিখিলোঁ কাৰণে এইটো লিখিছোঁ, অ'কে। এতিয়া ছেকেণ্ডটো কাৰণে আহা, ছেকেণ্ড ন চলিউশ্যন যিহেতু ছেট বুলি লিখিছোঁ সেইকাৰণে মই এই চিনডাল দিছোঁ, এই কালি বেগে চিনডাল দিছোঁ। এতিয়া ছেকেণ্ডটোলৈ আহা, আমি গম পালোঁ এইটো দুই, এই লেফ্ট হেণ্ড ছাইডে যিমানবোৰ বস্তু আছে সেই গোটেইবোৰ সংখ্যা চলিউশ্যন হ'ব, কিন্তু ইয়াত ৰেষ্ট্ৰিকশ্যন লগাই দিলে ন, প্ৰথমটো ৰেষ্ট্ৰিকশ্যন মানিলোঁ বাৰু। এতিয়া ছেকেণ্ডটোলৈ আহা, ছেকেণ্ডটোত কৈছে এক্স ইজ এ ইণ্টিজাৰ, ইণ্টিজাৰ হ'ব লাগিব বুলি কৈছে, বা এক্সটো ইণ্টিজাৰ হ'ব লাগিব, দুইতকৈ সৰু সৰু কি ইণ্টিজাৰ আছে, একটো, একটো ইণ্টিজাৰ হয়নে, হয়, জিৰ' টু, আৰু কি আছে দুইতকৈ সৰু, মাইনাছ ওৱানটো ইণ্টিজাৰ হয়নে, হয়, মাইনাছ টুটো হয়নে, হয়, মাইনাছ থ্ৰীটো হয়নে, হয়, মাইনাছ ফাইভটো হয়নে, হয়, এইপিনে আহিলে মাইনাছ ফাইভটো হ'ব, মাইনাছ ছিক্সটো হ'ব, তেন্তে এইখিনিকে লিখিলে কেনেকৈ লিখিম, মানে এইফালৰ পৰা ডট ডটকৈ ষ্টাৰ্ট হ'ব, কাৰণ এনেকৈ গৈ আছে ডট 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 ডট, ধৰি লওক যিকোনো এটা পৰা লিখিছা, ধৰি লওক মাইনাছ থ্ৰী পৰা লিখিছা, মাইনাছ থ্ৰী কমা মাইনাছ টু কমা মাইনাছ ওৱান কমা জিৰ' কমা ওৱান, টু হ'ব নি, টু নহয়, কাৰণ দুইতকৈ সৰু হ'ব লাগিব ন, ইয়াতে বন্ধ হৈ যাব আৰু এইফালে ইয়ালৈ বন্ধ হৈ যাব, মানে এইটো ডেট মিনছ এইটো ইনফাইনাইট চলিউশ্যন ছেট হয়,
এটা কি সলিউশন স্যার? ইনফাইনাইট সেকেন্ড অর্ডার ইন্টারভ্যালও ক্লোজ ইন্টারভ্যাল লিখব নোয়ারি নি না? এ ইন্টারভ্যালের কথা হয় নাই, কয়ে ইন্টারভ্যাল ইন্টারভ্যালের কথা হয় নাই। অঁ এইটো ইণ্টাৰভেল হিচাপে লিখিব পাৰা, ইণ্টাৰভেলৰ কথা অহাই নাই এতিয়ালৈকে। মই ইণ্টাৰভেল হিচাপে শিকোৱাই নাই, চলিউশ্যন ছেট হিচাপে শিকাইছোঁ। বুজি পাইছানে মই কি কৈছোঁ? এইটো ইণ্টাৰভেল হিচাপে শিকোৱাই নাই, তোমালোকৰ লেচনত তোমালোকৰ চলিউশ্যন ছেট হিচাপে আছে, বুজি পালা? ইণ্টাৰভেল হিচাপে আমি কেতিয়া লিখিব পাৰোঁ? যেতিয়া এক্সটো এটা ৰিয়েল নাম্বাৰ হ'ব। ইয়াত ৰিয়েল বুলি লিখি দিয়া নাই, বুজি পালা? এক্সটো যদি ইয়াত কৈ দিলেহেঁতেন এক্স ইজ এ ৰিয়েল নাম্বাৰ, তেতিয়া তুমি কোৱা চিষ্টেমটো লাগিলেহেঁতেন মাইনাছ ইনফিনিটি টু টু। কনফিউজন নকৰিবা, তুমি ক'ৰবাত বেলেগতো সেইটো চাইছিলা চাগে, কনফিউজন নকৰিবা। এইটো ইণ্টাৰভেল হিচাপে কেতিয়া লিখিব পাৰি? যেতিয়া অঁ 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 ইণ্টাৰভেল হিচাপে কেতিয়া লিখিব পাৰি? যেতিয়া ৰিয়েল নাম্বাৰ হ'ব লাগিব, এক্সটো ৰিয়েল নাম্বাৰ হ'ব লাগিব। এক্স ৰিয়েল নহ'লে তেতিয়া কেতিয়াও ইণ্টাৰভেল লিখিব নোৱাৰা, তেতিয়া সদায় চলিউশ্যন ছেটে লিখিব লাগিব। মই কি ক'লোঁ ধৰিব পাৰিলা নাই বাৰু? ইয়াত ইণ্টাৰভেলৰ কনচেপ্ট নাহে, এই লেচনটো ইণ্টাৰভেলৰ কনচেপ্ট নাহে, মই যিমান দূৰ চাইছোঁ নাহে কনচেপ্ট, চব চলিউশ্যন ছেটে আহিব। এটা দুটাত আহিব পাৰে বাৰু, এনে অঁ জেনেৰেলি দিলে আহিব, জেনেৰেলি কৈ দিয়ে এছ টি মানে একো কৈ নিদিয়ে তেতিয়া আহিব, শিকাই দিম বাৰু সেইটো। এনেকৈ নাহে, এনেকৈ যদি ৰেষ্ট্ৰিকশ্যন দি দিয়ে নেচাৰেল নাম্বাৰ চেচাৰেল নাম্বাৰ তেতিয়া ইণ্টাৰভেল নাহে। কাৰণ যেতিয়া আমি ইণ্টাৰভেল লিখোঁ, ইণ্টাৰভেল লৈ লওঁ মই আগতে শিকাইছোঁ নহয়, ধৰি লওক এৰ পৰা বিলৈকে, মই যদি ইয়াতে যদি লিখোঁ এ অ'পেন ইণ্টাৰভেল এ টু বি, মানে এ এ টু বি লিখি দিয়াৰ লগে লগে এৰ পৰা বিলৈকে গোটেইবোৰ বস্তু সোমাই যাব, গোটেইবোৰ বস্তু সোমাব মানে তাত সেইটো ইণ্টিজাৰো হ'ব পাৰে, তাত সেইটো নেচাৰেল নাম্বাৰো হ'ব পাৰে, চব হ'ব পাৰে, হয়নে? ঠিক তেনেকৈ ক্লোজ ইণ্টাৰভেল এ টু বি, তেতিয়াও এ আৰু বিৰ মাজত গোটেইবোৰ সংখ্যা সোমাই যাব, ইনক্লুডিং এ আৰু বি। সেইকাৰণে কিন্তু আমাক ইয়াত ৰেষ্ট্ৰিকশ্যন লগাইছে, ৰেচনেল নাম্বাৰ হ'ব লাগিব, ইণ্টিজাৰ্ছ হ'ব লাগিব। সেইকাৰণে আমি এনেকৈ ইণ্টাৰভেল লিখিব পাৰিম জানো? নোৱাৰোঁ, কাৰণ ইণ্টাৰভেল লিখি দিয়াৰ লগে লগে গোটেইবোৰ সোমাই যাব। দেখোন ডিফাৰেঞ্চটো ধৰিব পাৰিছানে? ইয়াক যদি মই ইণ্টাৰভেল হিচাপে লিখোঁ, ইণ্টাৰভেল হিচাপে লিখিলে কি এনেকৈ অসীমৰ পৰা আহিছে, অসীমৰ পৰা আহিছে মানে মাইনাছ ইনফিনিটিৰ পৰা আহিছে, ক'লৈকে গৈছে? টুলৈকে গৈছে, আৰু টুটো ইনক্লুড কৰা নাই এনেকৈ। এইটো এইটো চলিউশ্যন হয়, কিন্তু আমাক ইণ্টিজাৰ নেচাৰেল চলিউশ্যন বা নেচাৰেল নাম্বাৰ চলিউশ্যন বা ইণ্টিজাৰহে বিচাৰিব কৈছে। তেন্তে এনেকৈ লিখিলে হ'ব জানো? নহ'ব। এনেকৈ কেতিয়া লিখিব পাৰিম? যেতিয়া ৰিয়েল হ'ব, এক্সটো ৰিয়েল হ'ব বা ৰিয়েল চলিউশ্যন হ'ব, বুজি পালা? চব ৰিয়েল হ'ব, বুজি পালা নাই? এইটো লিখি লোৱা, এইটো লিখি লোৱা। বাকী অকলে বুজি পালা না? মনে মনে থাকিলা যে বাউন্স হ'ল নি? এইটো কিনাত, ঠিক আছে, কিনাত লিখাইছিল, লিখি লোৱা এনেকে। আমি এইফালৰ চাইডখিনি চাই আছো, হয়নে? ইণ্টাৰভেললৈ যাম বাৰু, কনফিউজ নহ'বা, ইণ্টাৰভেললৈ এতিয়া নাহ। যদি একো ৰেষ্ট্ৰিকশ্যন দি নিদিয়ে তেতিয়া ইণ্টাৰভেলত হ'ব, সেইটো কম বাৰু। লিখা হ'ল, নোট কৰা হ'ল? ঠিক আছে, এটা তোমালোকে এটা পটককৈ কৈ দিয়াচোন, থাইছ এক্স মাইনাছ ফাইভ লেছ দেন ইকুৱেল টু টেন, কণ্ডিশ্যন একেকেইটাই, হুৱেন এক নম্বৰটো এটাই দি দিছোঁ যা, হুৱেন এক্স ইজ নেচাৰেল নম্বৰ এটাই দি দিছোঁ যা। এইটোক ছল্ভ কৰিব লাগে, আৰু ছল্ভ কৰি পেলাই এনেকুৱা ভেলুবোৰ লিখিব লাগে যেতিয়া এক্সটো নেচাৰেল নাম্বাৰ হয়, তেতিয়াহে লিখিব লাগে। মই এক মিনিট ৰৈছোঁ, নোৱাৰিলে কৈ দিম বাৰু। চলিউশ্যন ছেটটো মোক কি হ'ব ক'বা? পাঁচলৈকে হ'ব, ওৱান টু থ্ৰী ফ'ৰ ফাইভ, হয় তেন্তে সেইটোৱে ফ'ৰ নে ফাইভ? ফাইভটো আহিব, ওৱান টু থ্ৰী ফ'ৰ, এটা এখিনি মতে ওৱান টু থ্ৰী ফ'ৰ আৰু এখিনি মতে ওৱান টু থ্ৰী ফ'ৰ ফাইভ, তাৰ ভিতৰত এটা শুদ্ধ এটা ভুল, কোনটো শুদ্ধ কোনটো ভুল নাজানো বাৰু। সেইটো ছোৱালীসকলৰ মতে কোনটো? অঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ, সেইটো আকৌ ইয়াত কি চিন্তা আছে? এটা মানে
শুনিছো লেছ দেন ইকুৱেল লেছ দেন ইকুৱেল ইকুৱেলো হ'ব পাৰে, ইয়াৰ মিনিংটো ইকুৱেলো হ'ব পাৰে। বুজি পালা? মই কওঁতে চাবা, এতিয়া চাবা আবাৰ, থাৰ্টি ছিক্স মাইনাছ ফাইভ লেছ দেন ইকুৱেল টু টেন। মই অংক কেনেকৈ কৰিব কৈছোঁ, মানে বাকী চব কথা পাহৰি যাবা, এইটো ইকুৱেশ্যন টাইপত কৰি গৈ থাকিবা। ইকুৱেশ্যন থাকিলে কি কৰিলোহেঁতেন, থাৰ্টি ছিক্স প্ৰথম মাইনাছ ফাইভটো ইফালে পঠিয়াই দিলোহেঁতেন, টেন প্লাছ ফাইভ এইটো কিমান হ'ব, থাৰ্টি ছিক্স লেছ দেন ইকুৱেল টু পোন্ধৰ, তাৰপৰা এক্স লেছ দেন ইকুৱেল টু পোন্ধৰ বাই থ্ৰী মানে ফাইভ হ'ব। এইটো বুজি পাইছা ন, ডাইৰেক্ট লিখিছোঁ ফাইভ। এতিয়া হেন্স, হেন্স ইয়াত এটাই কণ্ডিশ্যন যিহেতু দিয়া আছে, দ্য চলিউশ্যন ছেট ইজ, চলিউশ্যন ছেটটো কি হ'ব, এতিয়া আমি ভেলুবোৰ লিখিব লাগে পাঁচতকৈ সৰু ভেলুবোৰ বা সমান ভেলুবোৰ, ইয়াত সমানটো আহি গৈছে কেলৈ, কাৰণ ইয়াত লেছ দেন ইকুৱেল টু চিন দিয়া আছে। মই অথনি অথনিয়ে বুজালোঁ নহয়, এইডালক কি বুলি কয়, লেছ দেন ইকুৱেল টু, ক'ত গ'ল ক'ত গ'ল, এইডাল লেছ দেন ইকুৱেল টু অৰ ইকুৱেল, ইকুৱেল কণ্ডিশ্যনটো কনচিডাৰ কৰিব লাগিব। ইয়াৰ মিনিংটো কি, এক্সৰ ভেলু দুয়ো হ'ব পাৰিব, দুই বা দুইতকৈ সৰু। ঠিক তেনেকৈ ইয়াত এতিয়া আমি যিটো কৰিছোঁ, এক্সৰ ভেলু পাঁচ বা পাঁচতকৈ সৰু, তেনে পাঁচতকৈ সৰু সৰু কি কি নেচাৰেল নাম্বাৰ আছে সেইকেইটা লিখি দিয়া, পাঁচতকৈ সৰু কি আছে, বা পাঁচো হ'ব পাৰিব, সেইকাৰণে পাঁচ লিখিব পাৰিবা, চাৰি লিখিব পাৰিবা, তিনি লিখিব পাৰিবা, ঠিক তেনেকৈ দুই লিখিব পাৰিবা, এক লিখিব পাৰিবা, জিৰ' লিখিব নোৱাৰা, কাৰণ জিৰ' নেচাৰেল নাম্বাৰ নহয়। কিন্তু জেনেৰেলি চাব গ'লে জিৰ'টো ইয়াৰ চলিউশ্যন হয়, কিন্তু জিৰ'টো ইয়াৰ চলিউশ্যন হয়, কিন্তু নেচাৰেল নাম্বাৰ যিহেতু নহয় সেইকাৰণে নিলিখোঁ, ঠিক আছে। আৰু পাঁচটো কেলৈ লিখিলোঁ, কাৰণ এইডাল চিন আছে কাৰণে, যদিহে অকল এনেকৈ থাকিলেহেঁতেন তেতিয়া পাঁচটো নাহিলেহেঁতেন, ঠিক আছে। যিহেতু এনেকৈ এইডাল চিন আছে সেইকাৰণে আমি পাঁচটো লিখিছোঁ, সেইটোৱে লিখিলোঁ তেন্তে। বুজি পালা নাই, কাৰোবাৰ কাৰ কনফিউজন চেছি সোধা, ব্লাষ্ট চেছ কৰিব নালাগে। ঠিক আছে, হ'ল লিখা হ'ল এডোখৰলৈকে। অ'কে ঠিক আছে, মই এটা আৰু এটা সৰু লাইন এটা বস্তু এটা বুজাবলৈ আছে, তাৰপিছত হেৰি নোট হিচাপে লিখি লোৱাচোন, নোট হিচাপে লিখি লোৱা। মই গোলাঘাট ডিষ্ট্ৰিক্টৰ কি ক'লে, এইখিনি মই গোলাঘাট ডিষ্ট্ৰিক্টৰ পৰা কৈছোঁ, মাল্টিপ্লাইং অর ডিভাইডিং, এইটো ইম্পর্টেন্ট দেই, অর ডিভাইডিং ডি আই ভি আই, ডিভাইডিংটো কেনেকৈ হ'ব, ডি আই ভি আই, অঁ সাইন্স, মাল্টিপ্লাইং অর ডিভাইডিং ইজ সাইড অফ এন ইনইকুয়েশন, মানে ইনইকুয়ালিটির কথা কৈছে, ইনইকুয়েশন বাই দ্য সেম নেগেটিভ নাম্বার রিভার্সেস দ্য ইনইকুয়ালিটি সাইন। ঠিক আছে, রিভার্সেস দ্য ইনইকুয়ালিটি সাইন, হ'ল গিয়া মিনিংটো কি, মই বুজাই আছো চোৱা, লিখা হ'ল এতিয়া চোৱা, এক্সাম্পল এটা চোৱা, ধৰি লোৱা ক'ৰবাত লেছ দেন এক্স লেছ দেন টু দিয়া আছে, ঠিক আছে। এতিয়া এক্সৰ ভেলুবোৰ কি কি পাবা, এক্সৰ ভেলুবোৰ হয়তো এক হ'ব পাৰে, নহয়তো জিৰ' হ'ব পাৰে, নহয়তো মাইনাছ ওৱান হ'ব পাৰে, এক্সৰ এনেকুৱা ভেলু যিবোৰ দুইতকৈ সৰু। কিন্তু তুমি যদি ইয়াতে যদি মাইনাছ ওৱান পূৰণ কৰি দিয়া, মাইনাছ ওৱান পূৰণ কৰি দিলে এইটো কি হৈ যাব, এইটো হৈ যাব মাইনাছ এক্স হৈ যাব, আৰু এইটো কি হৈ যাব, মাইনাছ টু হৈ যাব। তেতিয়া আমাৰ এই চিনডাল, আগৰ যিডাল চিন আছিলে সেইডাল হৈ নাথাকে, এই চিনডালো উল্টি যাব, মানে কিবা এটা ইকুৱেশ্যনত, কিবা এটা ইকুৱেশ্যনত চোৱা, তাৰ মিনিংটো একদম মেথমেটিকেলি বুজিবলৈ চেষ্টা কৰা, ভালকৈ বুজিবলৈ চেষ্টা কৰা। এনেকৈ লিখা মিনিংটো কি, এনেকৈ লিখা মিনিংটো হৈছে, এইটো সৰু বস্তু, এইটো সৰু বস্তু, এইটো ডাঙৰ বস্তু। যেতিয়া আমি নেগেটিভ বিয়োগ কৰি মাল্টিপ্লাই কৰিলোঁ, ধৰি লোৱা এইটো মাইনাছ এক্স হৈ গ'ল, এইটো কি হৈ যাব, মাইনাছ টু হৈ গ'ল।
এতিয়া মই আগৰ কোন আগৰ উদাহৰণটোত এই এক্সটো সৰু আছিলে দুইটো ডাঙৰ আছিলে যেতিয়া মই মাইনাছ পূৰণ কৰি দিম দুটা ছেটে তেতিয়া মোক কোৱাচোন কোনটো সৰু হ'ব কোনটো ডাঙৰ হ'ব মই আগৰ পাত এক্সটো সৰু আছিলে দুইটো ডাঙৰ আছিলে এবাৰ কোনটো সৰু হ'ব কোনটো ডাঙৰ হ'ব এবাৰ এক্সটো ডাঙৰ হৈ যাব এবাৰ এক্সটো ডাঙৰ হৈ যাব আৰু দুইটো মাইনাছ দুইটো সৰু হৈ যাব সেইকাৰণে চিনডাল উল্টি যায় মেইন লজিকটো এইটো আমি এনেই মনত ৰাখি থওঁ আৰু মাইনাছ পূৰণ কৰিলে চিন বলি হৈ যায় মেইন লজিক এইটো বা আৰু ধুনীয়াকৈ যদি মই তোমালোকক বুজাওঁ আৰু ধুনীয়াকৈ মই তোমালোকক বুজাওঁ তোমালোকক যদি মই লিখোঁ টু লেছ দেন ফাইভ এইটো সঁচা নে মিছা বাৰু এইটো সঁচা ষ্টেটমেণ্ট নে মিছা ষ্টেটমেণ্ট ফল্চ এইটো টু লেছ দেন ফাইভ টু টু এইটো টু কেলৈ দুই দুইটো হ'ল পাঁচতকৈ হ'ল নহয় নেকি ই বেলেগে ভাবি আছিলে চা এতিয়া যদি মই মাইনাছ পূৰণ কৰি দিওঁ মাইনাছ পূৰণ কৰিলে এইটো কি হ'ব মাইনাছ টু মাইনাছ ফাইভ এতিয়া যদি মই আগৰ চিন্তালৈ ৰাখোঁ এইটো তেনেকৈ হ'ব জানো কাম হ'ব জানো নহ'ব সেইকাৰণে আমাৰ চিন চেঞ্জ কৰিব লাগে কেলৈ নহ'ব কাৰণ আগৰ বাৰ দুইটো সৰু আছিলে দুইটো সৰু আছিলে আৰু পাঁচটো ডাঙৰ আছিলে পাঁচটো ডাঙৰ আছিলে যেতিয়া আমি মাইনাছ পূৰণ কৰি দিলোঁ দুইটো ডাঙৰ হৈ গ'ল চৰি মাইনাছ টুটো ডাঙৰ হৈ গ'ল জানা নহয় তোমালোকে মাইনাছত থাকিলে সৰুটো ডাঙৰ হয় মাইনাছ টুটো ডাঙৰ হৈ গ'ল আৰু মাইনাছ ফাইভটো কি হৈ গ'ল সৰু হৈ গ'ল সেইকাৰণে আমাৰ চিনডালো চেঞ্জ কৰি দিব লাগিব চিনডালো এনেকুৱা হ'ব সেই সেইটোৱে ইয়াত ক'লে মাল্টিপ্লাইং ইচ ছাইড অফ এন ইকুৱেশ্যন বাই দ্য নেগেটিভ নাম্বাৰ নেগেটিভ নাম্বাৰ মানে ইয়াত মাইনাছ ওৱান পূৰণ কৰিছোঁ সেইটো মাইনাছ টু হ'ব পাৰে মানে নেগেটিভ পূৰণ কৰোঁ যদি আৰু নেগেটিভ যদি পূৰণ কৰোঁ তেন্তে চাইনডাল ৰিভাৰ্ছ হৈ যায় উল্টি যায় বুজি পালা নেপালা একেটা একেটা খাতে খাতে ডিভাইডৰ ক্ষেত্ৰতো খাতে কাৰণ ডিভাইড আৰু পূৰণ একেটা একে বস্তু নহয় ডিভাইড একেটা ডিভাইডৰ ক্ষেত্ৰতো খাতে ধৰি লোৱা টু লেছ দেন ফাইভ আছে ইয়াত যদি মাইনাছ ওৱানে ডিভাইড কৰি দিয়া মানে মাইনাছ ওৱান মাইনাছ ওৱানে ডিভাইড কৰি দিলে এই চিনডাল উল্টি যাব মানে পূৰণৰ ক্ষেত্ৰতো খাতে সেই ক্ষেত্ৰতো খাতে মানে একদম সাধাৰণভাৱে এনেকৈ মনত ৰাখিবা মাইনাছে পূৰণ কৰিলে মানে বেচিকেলি চিন চেঞ্জ হৈ যায় সেইটো কথা মনত ৰাখিলে হ'ল গোটেই লাইনটো মিনিং সেইটোৱে মাইনাছে যদি ইনিকুৱেশ্যন এটা যদি পূৰণ কৰোঁ চিন চেঞ্জ হৈ যাব মিনিং সেইটোৱে যদিহে মই এক্সাম্পল হিচাপে এটা লিখাই থৈছোঁ এক্সাম্পল হিচাপে এটা লিখাই থৈছোঁ তেতিয়া তোমালোকৰ মনত থাকিব তোমালোকৰ মনত থাকিব যদি ক'ৰবাত লিখা আছে এক্স প্লাছ টু লেছ দেন জিৰ' ইয়াত যদি তুমি মাইনাছ পূৰণ কৰি দিয়া মাইনাছ এক্স প্লাছ টু গ্ৰেটাৰ দেন জিৰ' হৈ যাব লেছ দেন জিৰ' দিয়াতকৈ বেলেগ এটা শব্দ দিওঁ বেলেগ এটা দিওঁ বা এইটো লিখিব এইটো লিখিব এক্স প্লাছ বি লেছ দেন চি দিয়া আৰু ইয়াত যদি মাইনাছে পূৰণ কৰি দিয়া এ এক্স প্লাছ বি গ্ৰেটাৰ দেন জিৰ' মাইনাছ জিৰ' হৈ যাব খালি দুটা ছাইডত কৰিব লাগিব আকৌ এটা ছাইডত কৰিলে নহ'ব দুটা ছাইডত কৰিব লাগিব বুজি পালা নাই কোৱা ডিভাইড আৰু পূৰণ প্ৰায় একেটা বস্তু আৰু ডিভাইড কি নোৱাৰো একেটাই কথা কিবা এটা বস্তু আছে ধৰি লোৱা টুৱাইছ এক্স প্লাছ থ্ৰী লেছ দেন ফাইভ ইয়াত তুমি তুমি ক'ব গ'লে এইটোক দুয়ে ডিভাইড কৰিছোঁ মাইনাছ টুৱে ডিভাইড কৰিছোঁ বুলি ক'ব পাৰা বা এইটোক ক'ব গ'লে তুমি মাইনাছ ওৱান বাই টুৱে পূৰণ কৰিছোঁ বুলিও ক'ব পাৰা মানে মিনিংটো একেটা ধৰণৰ লজিকটো বুজি পালে চব ভাগে বুজি পাবা মানে মিনিংটো একেটা ধৰণৰ এইটো কথাই মনত ৰাখিবা মাইনাছে যদি পূৰণ কৰা চিনডাল চেঞ্জ হৈ যাব সেইটোৱে মনত ৰাখিবা বাকী ইয়াত মনত ৰাখিবলগীয়া একো নাই যিডাল চিন থাকিব মাইনা লেছ দেন থাকিলে গেটাৰ দেন হ'ব গেটাৰ দেন থাকিলে লেছ দেন হ'ব মই লেছ দেন দি বুজাইছোঁ তাৰ মিনিং এইটো নহয় যে এইডালে সেই লেছ দেন থাকিলে গেটাৰ দেন হ'ব গেটাৰ দেন থাকিলে লেছ দেন হ'ব অ'কে তেন্তে থিয়ৰী মোটামুটি শেষ কোৱা যদি মাইনাছ দি পেলাই আমাক উলিয়াব দিয়ে তেতিয়া চিন বদলি হ'বনে মাইনাছ মাইনাছ কেনেকৈ মাইনাছ দি এক্সাম্পল এটা দিয়া হ'ব অঁ অঁ নহয় তেতিয়া লিখিব টু গ্ৰেটাৰ দেন মাইনাছ থ্ৰী হ'ব দুইটা ছাইডে কৰিব লাগিব এটা ছাইডে কৰিলে নহ'ব ন তুমি ইয়াত চোৱা মাইনাছডাল পূৰণ কৰি দিলা মাইনাছডাল পূৰণ কৰি দিয়া এইফালেও কৰিব লাগিব এইফালেও কৰি দিব লাগিব এইফালে মাইনাছে মাইনাছে এডাল প্লাছ টু হৈ গ'ল আৰু এইডাল মাইনাছ থ্ৰী হ'ব নাই মাইনাছ পূৰণ কৰিছোঁ মানে দুটা ছাইডে পূৰণ কৰিছোঁ এটা ছাইডে কৰিব নোৱাৰা নহয় তুমি ইকুৱেশ্যন হওক ইনকুৱেশ্যন হওক কিবা এটা কাম কৰিলে দুটা ছাইডে কৰিব লাগিব ইফ ইউ অপাৰেট এনি কি কয় কিবা এটা অপাৰেট কৰা যদি দুটা ছাইডত কৰিব লাগিব এটা ছাইডত কৰিব লাগিব মাইনাছ টু গেটা লেছ দেন মাইনাছ থ্ৰী কৈছিলো অঁ অঁ ঠিক আছে মানে তেন্তে আমি ইয়াৰ পৰা এটা কথা ক'ব পাৰোঁ চোৱা এটা এটা কথা ক'ব মই এটা কনক্লুজন এটা দি দিছোঁ ধৰি লোৱা মাইনাছ এক্স লেছ দেন যদি ক'ৰবাত তোমালোকে টু দেখা তাৰ পাছৰ লাইনটো তোমালোকে কেনেকৈ লিখিব পাৰিবা তেন্তে ক'ব পাৰিবানে কোনোবাই কোনোবাই মাইনাছ এক্স লেছ দেন যদি টু দেখা তাৰ পাছৰ লাইনটো কেনেকৈ লিখিব পাৰিবা
এই মাইনাসডাল প্লাসটো যদি কৈ দিয়া মানে অঁ গ্ৰেটাৰ দেন এক্স গ্ৰেটাৰ দেন মাইনাসটো এক্স গ্ৰেটাৰ দেন মাইনাস মাইনাসটো কেলে লিখিলোঁ কাৰণ দুটা চাইডে তুমি মাইনাছ ওৱান পূৰণ কৰিছোঁ বুলি ধৰি লোৱা মাইনাছ ওৱান পূৰণ কৰি দিয়াৰ লগে লগে এইটো মাইনাছে মাইনাছে প্লাছ এক্স হৈ যাব আৰু চিনডাল বদলি যাব কাৰণ মাইনাছে পূৰণ কৰিছোঁ আৰু টু জেগাত মাইনাছ টু হৈ যাব বুজি পালা সেইকাৰণে আমি যদি কিবা এটা বস্তু যদি মাইনাছ মানে চিন চেঞ্জ কৰোঁ মানে সেইডাল উল্টি যায় তেনেকৈও মনত ৰাখিব পাৰা মই একেটা কথাকে 10 ভাগে কৈ আছোঁ তোমালোকৰ কথা কেনেকৈ মনত ৰখা টুৱাইছ এক্স মাইনাছ থ্ৰী লেছ দেন ফাইভ আছে ধৰি লোৱা এইটোক যদি চিন চেঞ্জ কৰি দিয়া মাইনাছ টুৱাইছ এক্স প্লাছ থ্ৰী এইটো গেটাৰ দেন মাইনাছ ফাইভ হৈ যাব যদি চিন চেঞ্জ কৰি দিয়া সেইটো অংক কৰোঁতে এইবোৰ দৰকাৰ হ'ব ভুল কৰি দিলে গোটেই গ'লে গ'লেই আৰু বুজি পালোঁ অঁ এতিয়া কুৱেশ্যন এটা লিখা বেচিকেলি কিতাপৰ এক্সাম্পল থ্ৰীটো হয় কিতাপ নেমেলিবা খালি চলিউশ্যন ফ'ৰ এক্স প্লাছ থ্ৰী লেছ দেন ছিক্স এক্স আৰু ইনইকুৱেলিটি কেনেকৈ চল্ভ কৰে যেনেকৈ আমি ইকুৱেশ্যন চল্ভ কৰোঁ তেনেকৈ মাজত সেই চিন্তালৈ আহিবা আৰু যেনেকৈ ইকুৱেশ্যন সৰু পৰাই কৰি আহিছা 8 9ৰ পৰা যেন তেনেকৈ চল্ভ কৰি গৈ থাকিবা এইটো দেখাই দিছোঁ মই ইয়াত একো ৰেষ্ট্ৰিকশ্যন দি দিয়া নাই হা জাষ্ট চল্ভ কৰিব কৈছে মানে চল্ভ কৰিব কৈছে একো ৰেষ্ট্ৰিকশ্যন দি দিয়া নাই আমি ইয়াত ইণ্টাৰভেলৰ কনচেপ্টটো আনিব পাৰিম মই সেইকাৰণে এই এক্সাম্পলটো লৈছোঁ ইয়াত একো ৰেষ্ট্ৰিকশ্যন দি দিয়া নাই গিভ ফ'ৰ এক্স প্লাছ থ্ৰী লেছ দেন ছিক্স এক্স প্লাছ ছেভেন এইটো ইকুৱেশ্যনত থকাহেঁতেন মাজৰ চিন্তাডাল যদি সমান থাকিলেহেঁতেন তেতিয়া কি কৰিলাহেঁতেন এক্স থকা বস্তুখিনি এটা ছাইড কৰিলাহেঁতেন আৰু বাকী সংখ্যাবোৰ একেটা ছাইড কৰিলাহেঁতেন ইয়াতো সেইটো কামেই কৰিব লাগিব নহ'লে কি কৰিবা এক্স থকা বস্তুখিনি ইমপ্লাইজ দিয়া এক্স এক্স থকা বস্তুখিনি এটা ছাইড কৰা ফ'ৰ এক্স আৰু কি আছে ছিক্স এক্স ছিক্স এক্স এইবাৰ প্লাছত আছে এইফালে গুচি আহিলে মাইনাছ হ'ব ঠিক আছে এইডাল এইডাল চিন একেই থাকিব ছেভেন ছেভেনটো তেনেকৈ থাকিব প্লাছ থ্ৰী ইফালে গুচি গ'লে কি হ'ব মাইনাছ থ্ৰী মানে বস্তুটো এনেকুৱা ধৰণৰ জাষ্ট ইকুৱেশ্যন থকাহেঁতেন কি কৰিলেহেঁতেন ফ'ৰ এক্স প্লাছ থ্ৰী ইকুৱেল টু ছিক্স এক্স প্লাছ ছেভেন এনেকৈ থকাহেঁতেন কি কৰিলেহেঁতেন আমি ফ'ৰ এক্স লিখিলোহেঁতেন তাৰপৰা মাইনাছ ছিক্সটো এইফালে লৈ আনিলোহেঁতেন তাৰপৰা ছেভেন তাৰপিছত মাইনাছ থ্ৰী এনেকৈ কৰিলোহেঁতেন খালি সেইটো সেইটোৱে ইয়াত কৰিছোঁ মাইনাছ এক্স গ্ৰেটাৰ দেন টু ইয়াত চোৱা এইটো কিমান হ'ব প্ৰথমটো কিমান হ'ব প্লাছে মাইনাছে মাইনাছ এক্স গ্ৰেটাৰ দেন মাইনাছ টু ঠিক আছে এইটো হ'ব মাইনাছ টু হ'ব মাইনাছ টু এক্স হ'ব আৰু এইফালে কিমান হ'ব লেছ দেন ফ'ৰ হ'ব এতিয়া যদি এইপিনে এইপিনে দুয়ে ডিভাইড কৰি দিয়া এইপিনে থাকি যাব মাইনাছ লেছ দেন টু হ'ব এতিয়া মাইনাছ চিনডাল যদি চেঞ্জ কৰি দিয়া মানে মাইনাছে যদি পূৰণ কৰি দিয়া মাইনাছে পূৰণ কৰিলে কি হৈ যাব এইডাল মাইনাছডাল প্লাছ হৈ যাব চিনডাল চেঞ্জ হৈ যাব আৰু এইফালে কি হৈ যাব মাইনাছ টু এইডোখৰলৈ বুজি পালা নাই মোক কোৱাচোন সকলোৱে বুজি পালা নাই সকলোৱে পালা ঠিক আছে হেন্স দ্য চলিউশ্যন ছেট ইজ হেন্স দ্য চলিউশ্যন ছেট ইজ এতিয়া ভালকৈ চাবা কিনাত লিখিও ল'বা লাগিলে আঁকিও ল'বা এতিয়া ইয়াত কি সংখ্যাটো পালা চোৱা সংখ্যাটো পালা তুমি মাইনাছ টু এইটো মাইনাছ টু এইটো মাইনাছ টু এইফালে থাকিব অবভিয়াছলি মাইনাছ থ্ৰী থাকিব এইপিনে মাইনাছ ফ'ৰ থাকিব এইপিনে মাইনাছ ফাইভ থাকিব এইপিনে মাইনাছ ছিক্স থাকিব এইপিনে মাইনাছ ছেভেন থাকিব মাইনাছ এইট থাকিব এইপিনে মাইনাছ ওৱান থাকিব এইপিনে মাইনাছ জিৰ' থাকিব ওৱান থাকিব টু থাকিব থ্ৰী থাকিব তেনেকৈ গৈ থাকিব এইডাল নাম্বাৰ লাইন ধৰি লওক আৰু আমি সংখ্যাটো পালোঁ মাইনাছটো পালোঁ এইটো পালোঁ সেইটো অ'কে অঁ কোৱা গুচি গ'ল না চিন সলনি নকৰাকৈ নাযায় আকৌ চিন সলনি কৰা নকৰাকৈ কেনেকৈ যাব চিন সলনি কৰাকৈ যোৱাহেঁতেন এইখিনি পঢ়া মিনিঙে নাই আমি চিন সলনি কৰিছোঁ মানে মিনিংটো কি চোৱা নাযাওঁ মাই অঁ মাই মাই চোৱা তোমাক মই আকৌ বুজাইছোঁ চোৱা ইয়াত চোৱা ইয়াত ধৰি লোৱা তুমি এই গোটেই ইকুৱেশ্যনটো তুমি অনলি এক্স লাগে এক্স পাব হ'লে তুমি কি কৰিবা মাইনাছ টুৱাইছ এক্স ডিভাইডেড বাই মাইনাছ টু কৰিবা তোমাক অনলি এক্স লাগে আৰু এইফালে ফ'ৰ ডিভাইডেড বাই মাইনাছ টু কৰিবা কাৰণ তুমি মাইনাছ টুটো নাইকিয়া কৰিব লাগে মাইনাছটো কেতিয়া নাইকিয়া হ'ব যেতিয়া মাইনাছটোৱে ডিভাইড কৰিবা এইডোখৰলৈকে ক্লিয়াৰ এইডোখৰলৈ বুজি পাইছা অঁ এতিয়া এই আগৰ ষ্টেটমেণ্টটো চোৱা ইফ উই ডিভাইডিং ইচ ছাইড অফ এন ইকুৱেশ্যন বাই দ্য সেম নেগেটিভ নাম্বাৰ দেন ৰিভাৰ্চ ইজ দ্য ইনইকুৱেলিটি চাইন
যদি আমি কিবা এটা বস্তুৱে মানে নেগেটিভ বস্তুৱে যদি দুটা ছাইডে ডিভাইড লগাওঁ তেন্তে ইনইকুৱালিটি চাইনডাল চেঞ্জ হৈ যাব। ইয়াত ডিভাইড লগাইছোঁ নে কিহে ডিভাইড লগাইছোঁ, মাইনাছ টুৱে দুটা ছাইডত ডিভাইড লগাইছোঁ, তেতিয়া এই ইনইকুৱালিটি চাইনডাল কি হৈ যাব, চেঞ্জ হৈ যাব। চেঞ্জ হৈ যোৱাৰ লগে লগে ইয়াত মাইনাছটো কটাকটি গুচি গ'ল, থাকিব এক্স থাকিব, এইফালে প্লাছে মাইনাছে মাইনাছ, চাৰিক দুৱে ডিভাইড কৰিলে দুই থাকিব। মেইন কথাখিনি হৈছে এইখিনি, ভিতৰত ৰামায়ণ এইখন হৈ আছে, আমি জাষ্ট পটাপট চিম্প্লিফাই কৰি দেখাইছিলোঁ বস্তুখিনি। এতিয়া বুজি পালা নাই নে কনফিউজন আছে, সোধা একো নাই, জানো বাৰু বুজি ক্লিয়াৰ। ইমান মই ব্যাখ্যা কৰা নাই আৰু, এনেকৈও কৰিব পাৰে, এনেকৈ কৰিলেও ভুল নহয়, ইমান ব্যাখ্যা কৰা নাই, এনেকৈ কৰি থ'লেও যা কনফিউজন লাগিছে এনেকৈ কৰিলেও ভুল নহয়। মই আগৰবাৰ প্ৰায় ডাইৰেক্ট গৈছিলোঁ, ডাইৰেক্ট কাট গৈছিলোঁ, শ্বৰ্টকাট মাৰি দিছিলোঁ, কথাটো বুজি পালানে, মই আগৰবাৰ ডাইৰেক্ট হেৰি কৰিছিলোঁ, বা এইটো অন্য ধৰণে এনেকৈও ভাবিব পাৰা, এনেকৈও ভাবিব পাৰা। মই অকণমান টাইমবোৰ বচাইছিলোঁ আৰু, মাইনাছ টুৱাইছ এক্স লেছ দেন ফ'ৰ আছিলোঁ। অঁ এতিয়া এই মাইনাছডাল তুমি এইফালে থাকিব দিয়া, মাইনাছ এক্সটো এইফালে থাকিব দিয়া, টুটো এইফালে ডিভাইড কৰি লৈ যোৱা, দুইটো এইটো পজিটিভ নাম্বাৰে ডিভাইড কৰিলে একো চেঞ্জ নহয়, পজিটিভে ডিভাইড কৰিলে একো চেঞ্জ নহয়, টুটো ডিভাইড কৰি গ'লোঁ ফ'ৰ বাই টু মানে টু হৈ যাব। হয় এতিয়া এতিয়া মাইনাছডাল তুমি নাইকিয়া কৰিব লাগে, মাইনাছডাল নাইকিয়া কৰিবলৈ তুমি বোথ ছাইডত মাইনাছ ওৱানে পূৰণ কৰিব লাগিব, তেতিয়াহে এইটো মাইনাছ মাইনাছ প্লাছ এক্স হৈ যাব। মাইনাছ ওৱান এইটো ছাইডেও পূৰণ কৰিব লাগিব, আৰু মাইনাছ এক্স আগৰ পৰা আছে, আৰু টুৰ লগতো মাইনাছ ওৱান পূৰণ কৰিব লাগিব। আৰু কিবা এটা বস্তু যদি বোথ ছাইডত মাইনাছ বস্তু এটাই যদি পূৰণ কৰোঁ তেতিয়াও ইনকুৱেলিটি ইনভাৰ্ছ হৈ যায়, তেতিয়া এইডাল কি হৈ যাব, এইডাল হৈ যাব। আৰু মাইনাছে মাইনাছে প্লাছ হয়, আৰু ওৱানৰ লগত এক্স পূৰণ কৰিলে এক্স হ'ব, গ্ৰেটাৰ দেন প্লাছে মাইনাছে মাইনাছ টু। এতিয়া বুজি পালানে, এনেকৈ কৰা তুমি, এনেকৈ কৰা একেই কথা, বুজি পালা? চাই লা অকমান অকমান ৰৈ পেলাই চাই লা বস্তুটো, কনফিউজন নকৰিবা, অকমান বস্তুটো ৰৈ পেলাই চাই লা, বুজি পালো ছাৰ। একদম তোমালোকক মই সেইকাৰণে মই একদম চিষ্টেমেটিক মই কৈছোঁ, তোমালোকে বাকীবোৰ কথা নাভাবিবা, তোমালোকে হেৰি বুলি ভাবিবা, মই আকৌ এইটো অংকত দেখাইছোঁ লাগিলে, তোমালোকে একদম লিনিয়াৰ ইকুৱেশ্যন মানে সমান যি সমীকৰণ থাকিলে যি কৰা তেনেকৈ কৰিবা, তেনেকৈ কৰি যাবা, সমীকৰণ থাকিলে যি অন্য একো মাথালৈ নানিবা, নহ'লে টেনশ্যন লাগিব, সেইটো কৰিবা। ইয়াত ফ'ৰ এক্স আছে, সমীকৰণ থাকিলে কি কৰা, ছিক্স এক্সটো এইফালে লৈ আনিবা, বাকী অন্য একো মাথালৈ নানিবা, ছেভেন মাইনাছ থ্ৰী, কনচেপ্টখিনিটো বুজাই লৈ, এইটো মাইনাছ টুৱাইছ এক্স হ'ব, এইটো এইটো ফ'ৰ হ'ব। এতিয়া চোৱা, এতিয়া তুমি এইটো মাইনাছডাল এইফালে ৰাখিব লাগিব, মাইনাছডালক একো খেলি মেলি নকৰিব, মাইনাছডাল আছে এক্সটো থাকক, এতিয়া দুইটো মই ইফালে ডিভাইড কৰি লৈ গ'লোঁ, এইফালে পূৰণত আছে দুইটো, ইফালে ডিভাইড কৰি গুচি গ'লে ফ'ৰ বাই টু হৈ যাব। এতিয়া মাইনাছ এক্স লেছ দেন এইটো কিমান হ'ব, টু হৈ যাব। এতিয়া ইয়াত মাইনাছ চিন আছে, এইডালক আঁতৰাবলৈ তেন্তে দুইটা ছাইডত মাইনাছ ওৱানে পূৰণ কৰিব লাগিব, দুইটা ছাইডত কিহে কৰিব লাগিব, মাইনাছ ওৱানে পূৰণ কৰিব লাগিব, আৰু মাইনাছ ওৱানে যেতিয়া পূৰণ কৰি দিবা এইটো মাইনাছে মাইনাছে প্লাছ এক্স হৈ যাব, এইটো মাইনাছ ওৱান পূৰণ কৰি দিয়াৰ লগে লগে মাইনাছ টু হৈ যাব, আৰু চিনডাল চেঞ্জ হৈ যাব, কথাটো বুজি পালা? বা তাকে ডাইৰেক্ট ফৰ্মত এনেকৈ মনত ৰাখিব পাৰা, গোটেই ইনকুৱেলিটি যদি চিন চেঞ্জ কৰি দিওঁ এইডাল ইভাৰ্ছ হৈ যাব। মই তাত এই অথনি বুজাই থাকোঁতে সেই লাইনটো কৈছিলোঁ, মই কিবা এটা ইনকুৱেলিটি যদি আছে, মই এক্সাম্পলো দিছিলোঁ চাগে এনেকৈ, হয় নহয়, তাক যদি মই চিন চেঞ্জ কৰি দিওঁ মাইনাছ টুৱাইছ এক্স মাইনাছ থ্ৰী, এই চিনডাল চেঞ্জ হৈ যাব মাইনাছ ফাইভ, সেই কামটো ইয়াত কৰিছোঁ, সেই কামটো ইয়াত না কৰা নে কিবা, ইয়াত ধৰি লওক মই চিন চেঞ্জ কৰিম, এক্সৰ জেগাত মাইনাছ আছে প্লাছ কৰিম, ইয়াত প্লাছ আছে মাইনাছ হ'ব, তেন্তে এই ইনকুৱেলিটি চিনডাল চেঞ্জ হৈ যাব। এতিয়া বুজি পালা নাই, যোনে সুধিছিলা মই মাতটো ধৰিব পৰা নাই এতিয়ালৈকে, বুজি পালা নাই? স্নেহাই সুধি আছিলা চাগে ন, অঁ ঠিক আছে ঠিক আছে, তেন্তে মই কোনডোখৰত কৈ আছিলোঁ, কোনডোখৰত কৈ আছিলোঁ, এইটো এইটো অংগলৈ ঘূৰি যাওঁ, এইটোত লিখা আছে ন, অ'কে এইডোখৰলৈকেতো বুজি পালে। অঁ এতিয়া চলিউশ্যন ছেটটো লিখিব লাগে, চলিউশ্যন ছেটটো লিখিবলৈ আমি এটা কাম কৰিলোঁ, ইয়াত যিটো সংখ্যা পালোঁ এক্স এক্স লেছ দেন চৰি গ্ৰেটাৰ দেন মাইনাছ টু, সেই সংখ্যাটো মাইনাছ টুটো ইয়াত লিখি ল'লোঁ, মাইনাছ টু এইটো, তাৰপৰা মাইনাছ থ্ৰী মাইনাছ ফ'ৰ এনেকৈ এইখিনি যাব, এইফালে এইখিনি যাব। এতিয়া ইয়াৰ মিনিংটো কি, এক্সৰ ভেলুটো মাইনাছ টুতকৈ ডাঙৰ, মাইনাছ টুতকৈ ডাঙৰ মানে কি, লেফ্ট ছাইড নে ৰাইট ছাইড কোনে ক'ব পাৰিবা, এক্সৰ ভেলু মাইনাছ টুতকৈ ডাঙৰ ৰাইট ছাইড, দুই ৰাইট ছাইডটো, দুই ৰাইট ছাইড, দুই ৰাইট ছাইড, অ'কে। আৰু যদি মানে ইয়াত অকল এ চিনডাল থাকে তাৰ মিনিংটো পূৰা ডাঙৰ, আৰু যদি এ চিনডাল থাকিলেহেঁতেন মানে ইকুৱেলো হ'লহেঁতেন,
ইকুৱেলো হলহেঁতেন। ইয়াত মাইনাছটোৰ লগত ইকুৱেল হ'ব নোৱাৰে, মানে মাইনাছটোতকৈ ডাঙৰ হ'বই লাগিব, সেইকাৰণে ডাইৰেক্ট ষ্ট্ৰিক্টলি গ্ৰেটাৰ দেন চিনডাল আছে। তেন্তে ইয়াত অনলি চলিউশ্যন লিখিব কৈছে, চলিউশ্যন কি কি হ'ব পাৰে তেন্তে? মাইনাছ চলিউশ্যন এইফালৰ চব বস্তু হ'ব পাৰে, মানে চব হ'ব পাৰে, মানে তেনেকৈ গোটা গোটাকৈ সেইখিনি হ'বই, কিন্তু সিহঁতৰ মাজত থকা ভেলুবোৰ হ'ব, ভালকৈ ভাবাচোন। কাৰণ ইয়াত অনলি চল্ভ কৈছে, চল্ভ বুলি কৈ দিয়াৰ লগে লগেতো চব হ'ব। ইয়াত মাইনাছ টু মাইনাছ ওৱানৰ মাজত যিবোৰ সংখ্যা আছে, বা মাইনাছ ওৱান আৰু জিৰ'ৰ মাজত যিবোৰ সংখ্যা আছে, গোটা গোটাকৈ থকাকেইটাতো হ'বই, ঠিক আছে? আৰু মাজত থকা একদম সৰু সংখ্যাখিনিও হ'ব। তেন্তে আমি যদি এইটোকে লিখিবলৈ যাওঁ, ক'ৰ পৰা লিখিব লাগিব? মাইনাছ টুৰ পৰা ষ্টাৰ্টিং হ'ব। আৰু ক'লৈকে যাব? এনেকৈ ক'লৈকে যাব? গৈ থাকিব গৈ থাকিব গৈ থাকিব, ইনফিনিটিলৈকে যাব, ঠিক আছে? তেন্তে চলিউশ্যন ছেটটো কি হ'ব? মাইনাছ টু কমা ইনফিনিটি। এতিয়া এ চিনডাল দিয়া মানে, এ চিনডাল দিয়া মানে মাইনাছ টুক মই লোৱা নাই, এ চিনডাল দিয়া মানে মাইনাছ টুক মই দিয়া লোৱা নাই, মানে অ'পেন কৰিছোঁ, মাইনাছ টুটো ধৰা নাই, মাইনাছ টুক অ'পেন কৰি দিছোঁ। ডেট মিনছ মাইনাছ টু ইয়াত অ'পেন ব্ৰেকেট দিব লাগিব। এইখিনি মই চলি ছেট চেপ্টাৰটো শিকাই আহিছোঁ দেই, অকণমান ৰিভিজন চাই ল'বা কাৰোবাৰ যদি কনফিউজন আছে। সেইকাৰণে এইটো অ'পেন ব্ৰেকেট বুলি কয়। এইটো মানে ইয়াৰ মিনিংটো হ'ল মাইনাছ টুক ধৰা নাই, আৰু অবভিয়াছলি ইনফিনিটিলৈকে গৈছে। ইনফিনিটি কিবা বস্তু তুমি গম পোৱা জানো? নোপোৱা, সদায় ইনফিনিটিত অ'পেনেই লাগে। তেন্তে ইয়াত অ'পেন হ'ব। তেন্তে চলিউশ্যন ছেটটো কি হ'ব? মাইনাছ টু কমা ইনফিনিটি। তেন্তে মাইনাছ টু কমা ইনফিনিটিৰ মাজত যিমান সংখ্যা থাকিব, হা কি কৈছা? কোনটো ছাইডত? লেফ্ট ছাইডৰখিনি কেনেকৈ হ'ব? ক্লজ ইণ্টাৰভেল দিব নোৱাৰা, ক্লজ ইণ্টাৰভেল অনলি তেতিয়াহে দিব পাৰিবা যেতিয়া ইয়াত এডাল চিন থাকিব। স্যার নহয় স্যার, মাইনাস ওয়ান দি পেলে ক্লোজ ইন্টারভেল দিয়া কথা খুঁজিছে, মাইনাস ওয়ান দি ক্লোজ ইন্টারভেল দিয়া কথা খুঁজিছে। মাইনাস ওয়ান দি যদি ক্লোজ ইন্টারভেল দিয়া, তুমি মাইনাস ওয়ান দি যদি ইনফিনিটি লাগে ক্লোজ ইন্টারভেল দিয়া, কিন্তু তোমাক সলভ বুলি কৈছে, সলভ বুলি ক'লে এই আগৰ সলিউশন খিনি থাকি যাব নহয়। তোমাৰ সলিউশন বুলি ক'লে এইটো গোটেইখিনি হ'ব। অকণমান এইটো ডাঙকৈ কৈছোঁ, বা ডাঙকৈ কৈছোঁ, তোমালোকে এইটো কনফিউজন কৰিছা, ভালকৈ চাবা দেই। এইটো দুইটো, হা এইটো দুইটো অকণমান ডাঙকৈ কৈছোঁ, মাইনাছ দুইটো, এইটো মাইনাছ ওৱান, অঁ আগৰখিনিও হয়, মই সেইটোৱে কৈছোঁ, এইটো জিৰ'টো, এইটো ওৱানটো। অঁ এতিয়া যদি এতিয়া ইয়াৰ চলিউশ্যনবোৰ কোনবোৰ? ইয়াৰ চলিউশ্যনবোৰ হ'ল এই দুই এইটো ছাইডে থকাবোৰ, দুই এই ৰাইট হেণ্ড ছাইডে থকাবোৰ। এতিয়া তোমালোকে অথনিৰ পৰা চাই আছিলা, মাইনাছ ওৱানটো চলিউশ্যন হয়, জিৰ'টো চলিউশ্যন হয়, একটো হয়, কিন্তু এইফালে থকা বুলি ক'লে এই মাজত এইবোৰ সংখ্যা আছে নাই? সংখ্যা ৰেখাত অসংখ্য ৰেখা থাকে, সংখ্যা থাকে, আমি নাইনত শিকি আহিছোঁ, সংখ্যা ৰেখাত দুটা বিন্দুৰ মাজত অসংখ্য সংখ্যা থাকে, ইয়াত অসংখ্য আছে, এইবোৰ চলিউশ্যন নহ'ব নেকি? বা হ'বনে নহয়? হ'ব, ইয়াত থকা এইবোৰ হ'ব, ইয়াত থকা এইবোৰ হ'ব, সেইকাৰণে ইয়াত ইণ্টাৰভেল হিচাপে লিখিছোঁ, বুজি পালানে? ইয়াত একো ৰেষ্ট্ৰিকশ্যন দিয়া নাই, সেইকাৰণে ইণ্টাৰভেল হিচাপে লিখিছোঁ। ক'ৰ পৰা হ'ব? ইয়াৰ পৰা দুই ওচৰৰ পৰা গোটেইবোৰ হ'ব, গোটেইবোৰ হ'ব, সেইকাৰণে দুইৰ পৰা ষ্টাৰ্টিং লিখিছোঁ, দুই ওচৰৰ পৰা হ'ব। কিন্তু তুমি দুইক ধৰিব নোৱাৰা, কাৰণ এইডাল অ'পেন ব্ৰেকেট আছে, মানে এইডাল হেৰি আছে, অনলি গেটা দেন আছে। যদি ইয়াত থাকিলেহেঁতেন তেতিয়া দুইক ধৰিব পাৰিলেহেঁতেন, ইয়াত দুইটোক ধৰিব নোৱাৰা, সেইকাৰণে ইয়াত অ'পেন ব্ৰেকেট দিছোঁ। দুই ওচৰৰ পৰা গোটেইবোৰ সংখ্যা হ'ব, এনেকৈ গৈ থাকিব গৈ থাকিব গৈ থাকিব, ক'লৈ যাব ক'লৈ যাব আমি নিজে নাজানো, সেইকাৰণে ইনফিনিটি দিছোঁ। আৰু কোনোবা এজনে কোৱাৰ দৰে ইয়াত যদি মাইনাছ ওৱানটো ইনফিনিটি লিখিলোহেঁতেন, ইয়াত অ'পেন দিব পাৰিলোঁ, ক্লজ দিব পাৰিলোহেঁতেন, মানে মাইনাছ ওৱানটো হয় নহয় ইয়াৰ চলিউশ্যন, ক্লজ দিব পাৰিলোহেঁতেন, কিন্তু তেনেকৈ কৰিলে আগৰ চলিউশ্যনখিনি থাকি যাব নহয়, এইখিনি এইখিনি থাকি যাব নহয়, কিন্তু আমাক চল্ভ কৰা বুলি ক'লেতো গোটেইখিনি লিখিব লাগিব, বুজি পালানে? নে বাউন ছাৰ সকলে লাষ্ট হেৰিয়ে কিবা এটা কৈছিলে চাগে, কি মোৰ পৰা হা ঠিক আছে, অঁ ঠিক আছে। এতিয়া সেইটোকে বুজাব হ'লে চোৱা, ইয়াত ইয়াত এইডাল চিন থকা মানে, এইডাল চিন থকা মানে এতিয়া মাইনাছটোৰ পৰা ষ্টাৰ্টিং কৰিছোঁ, ইয়াত এনেকৈ এনেকৈ খোলা এটা দিয়ে, আৰু যদি এইটোক দুইক ধৰিলোহেঁতেন তেতিয়া এইটোক এনেকৈ মানে ভৰাই দিয়ে। এইটোক এইটো কি ক'ব এতিয়া ইংলিছত? খালি খোলা কৰিছোঁ মানে, মানে সেইটো অ'পেন ব কি বুলি ক'ব, এইটো ফুল ফুল কৰি নিদিয়ে যেতিয়া, অঁ এইটো ডাৰ্ক চাৰ্কল, মানে ভিতৰটো খালী থাকে আৰু, যেতিয়া অ'পেনৰ ক্ষেত্ৰত দিম ভিতৰটো খালী থাকিব, মই দেখাই আছোঁ ইয়াত দেখাই, অঁ অ'পেন চাই কি কয় কয় আৰু কিবা এটা, ভিতৰটো খালী থাকিব, মানে কথাটো এনেকুৱা ধৰণৰ, এইটো মাইনাছটো একেটা ইণ্টাৰভেলকে মই 10 বাৰ লিখিছোঁ, মাইনাছ ওৱান জিৰ' ওৱান টু থ্ৰী ফ'ৰ, এতিয়া এইটো মাইনাছ ওৱান, চৰি মাইনাছ ওৱান কৈছোঁ, মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ মাইনাছ ছিক্স। তেন্তে এতিয়া মাইনাছ টুৰ পৰা যাব, হা মাইনাছ টুৰ পৰা যাব, বস্তুখিনি ষ্টাৰ্টিংটো ক'ৰ পৰা হ'ব? মাইনাছ টুৰ পৰা হ'ব, আৰু ক'লৈকে হ'ব? এনেকৈ গৈ থাকিব গৈ থাকিব গৈ থাকিব গৈ থাকিব, সেইকাৰণে এইডালক ডাঠ কৰি দিবা, এনেকৈ আঁকি পেলাই ডাঠ কৰি দিবা, এইডাল গৈ আছে এনেকৈ গৈ আছে। এতিয়া মাইনাছ টুটো ধৰা নাই, নধৰিলে এইটো এনেকৈ চাৰ্কুল চাৰ্কুলে কৰি থবা,
আর যদি মাইনাসটুক ধরলোহেঁতেন এই চার্কুলটো একদম একদম এনেকৈ ভৰাই দিলোহেঁতেন, ফিল কৰিলোহেঁতেন, বুজি পালা? পাছত এক্সাম্পল কৰিলে কৰিম বাৰু, ফিল কৰিলোহেঁতেন। এইটো মোক বুজি পালা নাই কোৱাচোন? ঠিক আছে, লিখা হ'লনে? তোমালোকে নোট হিচাপে এই ছেটত মই শিকাইছিলোঁ কথাটো লিখি থোৱাচোন, নহ'লে তোমালোকৰ দিগদাৰ লাগিব। যি দুই এজনৰ কনফিউজন আছে মই গম পাইছোঁ, ইণ্টাৰভেলৰ কথাটো দিগদাৰ লাগিব। নোট হিচাপে লিখি থোৱাচোন, অপেন ইণ্টাৰভেল, ক্ল'জ ইণ্টাৰভেলৰ কথাটো। যদিহে তোমালোকৰ দুটা সংখ্যা আছে, ধৰি লওক ইয়াত এ এটা আছে, ইয়াত বি এটা আছে, তুমি এৰ পৰা বিলৈকে যাব লাগে আৰু তুমি এ আৰু বিক ধৰিব নোৱাৰা, তেতিয়া এই দুটা ফালে এনেকৈ খোলা খোলা দিব লাগিব, ঠিক আছে? আৰু তাকে হেৰি ইণ্টাৰভেল হিচাপে কেনে লিখে, এ কমা বি, আৰু এইটো এ আৰু বিক তুমি ধৰা নাই নহয়, সেইকাৰণে অপেন, এইটো অপেন। যদিহে তুমি ধৰি পেলাই দিলাহেঁতেন, এইটো এ এইটো বি, ধৰা মানে কি এইটো ভিতৰত এনেকৈ হেৰি কৰি দিয়া, ভিতৰত এনেকৈ গোল কৰি দিছোঁ, মানে এইটোক ধৰিছোঁ, এইটোক ধৰিছোঁ, ঠিক তেনেকৈ এইফালে বিটোকো ধৰিছোঁ, আৰু মাজৰ গোটেইখিনিক ধৰিছোঁ, মাজৰখিনি এইখিনি অকণমান ডাঠ কৰি দিবা। ইয়াতো ছেটত পাইছে, অঁ মই ছেটত শিকাই আহিছোঁ এইখিনি। ইয়াত এ তেন্তে এইটো এ কমা বি, ইয়াত এ আৰু বি ধৰিম, ধৰিলে এডাল ক্ল'জ আহে, ধৰিলে ক্ল'জ আহে, এৰিলে অপেন আহে, কথা সেইটোৱে। মানে কথাটো ক'ব গ'লে ইয়াত যদি আমি এতিয়া ইনকুৱেলিটি পঢ়িলে এ চিনডাল বা এ চিনডাল থাকিলে অনলি, তেতিয়া এ অপেন আহিব, আৰু এ চিনডাল বা এ চিনডাল থাকিলে ক্ল'জ আহিব, মানে এইটো ধৰা মানে সংখ্যাকেইটা ইকুৱেলো হ'ব পাৰে আৰু এইটো নধৰা। যদি এ চিনডাল বা এ চিনডাল থাকে তেতিয়া অপেন আহিব, এনেকুৱা বেকেট আহিব, অপেন বেকেট আহিব, আৰু এ চিনডাল বা এ চিনডাল থাকিলে ক্ল'জ বেকেট আহিব, কথা সেইটোৱে। ইয়াত যিহেতু এ চিনডাল আছে, এ চিনডাল আছে, সেইকাৰণে ইয়াত অপেন বেকেট আহিলে, দেখিলা নে? এইটো ইয়াত এডাল চিন আছে, সেইকাৰণে অপেন বেকেট আহিলে। যদি ইয়াত এডাল চিন থাকিলেহেঁতেন তেতিয়া এইফালে ক্ল'জ বেকেট আহিলেহেঁতেন। আৰু মাইনাছত কেতিয়াও ক্ল'জ নিদিয়ে দেই, মাইনাছত সদায় অপেন নিদিয়ে, সেইটো কমন চেন্সৰ কথা, মাইনাছত কেতিয়াও ক্ল'জ নিদিয়ে। ইয়াত যিহেতু এনেকৈ অকল এডাল চিনে আছে, সেইকাৰণে এইপিনে অপেন আহিছে, বুজি পালানে? আজি এইখিনি বুজি পালা সকলোৱে? কাৰোবাৰ কনফিউজন আছে নি? থিয়ৰি হেক, নেক্সট ক্লাছত এক্সাৰচাইজ 6.1 কৰিম, পটাপট যাব এক্সাৰচাইজখিনি, ইমান নাই টান, নিজেও কৰিব পাৰা কৰোঁ বুলি ক'লে গোটেইখিনি কনচেপ্ট শিকালে ধাম ধুম যাব আৰু। সুধিবলৈ নাইছি আৰু, আজিলৈ আৰু, পৰহিলৈ কৰিম নেক্সট। অঁ দিম, অঁ দিম বাৰু। অ' হিমাংশু, কি হ'ল, কিবা ভাবি আছা নি আজি? তোমাৰ কেমেৰা অন কৰি থৈছে আকৌ? ঠিক আছে দিয়া, আজি থেংক ইউ, 90% ডাটা কমপ্লিট। কোনোবা ঠিক আছে, কাৰোবাৰ ঠিক আছে, থেংক ইউ থেংক ইউ।